So hello everyone, welcome back to Assam Experience, a wing of Avit Shiksha. আপোনালোকক সকলোকে মই আসাম এক্সপেৰিয়েন্স চেনেলটোলৈ স্বাগতম জনাইছো। সো আজি এই লাইভ সেশনটোত আমি এটা টপিক আনিছো এজৰ ওপৰত, এজ ৰিলেটেড কুৱেশ্যনছবোৰৰ ওপৰত এটা টপিক আনিছো। সো এই সেশনটোত আজি আমি এই এজ ৰিলেটেড টপিক যিটো হয় এই টপিকটো আমি এই কাৰণে আনিছো কাৰণ এই টপিকটো কৰাৰ কিছুমান বহুত ট্ৰিক্স আছে আৰু কিছুমান কনচেপ্টছ আছে। সো আমি এক্সামত কেনেকৈ এই টপিকটো এজ ৰিলেটেডৰ পৰা অহা কুৱেশ্যনবিলাক কেনেকৈ কুইক টাইমত কিছুমান শ্বৰ্ট ট্ৰিক এপ্ৰ'চৰ থ্ৰুদি কৰিব পাৰোঁ, সেই ট্ৰিকবিলাক আমি আজি এই ছেশ্যনটোত ডিছকাছ কৰিবৰ কাৰণে এই লাইভ ছেশ্যনটো অনা হৈছে। সো আপোনালোকে এই ছেশ্যনটো লাইভত আছে, আপোনালোকৰ যিখিনি কুৱেৰি থাকে, কমেণ্ট থাকে, আপোনালোকে চেট বক্সত কমেণ্ট কৰিব পাৰিব। আৰু এই ছেশ্যনটো আমি বিগিন কৰিম। সো এই ছেশ্যনটোৰ যিবোৰ PDF থাকে, এইবোৰ PDF আপোনালোকে এই ক্লাছটোৰ শেষত আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে তাতে গৈ পেলাই আপোনালোকে PDFবোৰ পাই যাব। সো আমি ক্লাছৰ শেষত এইবোৰ বস্তু আলোচনা কৰিম। সো আমি আহক প্ৰথমতে এই ক্লাছটো আজি আৰম্ভ কৰিবলৈ লৈছোঁ। আপোনালোকে থাম্বনেইলত নিশ্চয় দেখিবলৈ পাইছে, থাম্বনেইলত আপোনালোকে দেখিবলৈ পাইছে যে আজি আমি শ্বৰ্ট ট্ৰিকবিলাক ডিছকাছ কৰিম। অ'কে, গুড আফটাৰনুন টু অল। চ' গুড আফটাৰনুন। চ' আহক আমি ক্লাছটো আজি আৰম্ভ কৰিছোঁ। আমি শ্বৰ্ট ট্ৰিকবিলাক আমি আজি এই ছেশ্যনটোত আজি ডিছকাছ কৰিম। যিবোৰ আপোনালোকৰ কুৱেশ্যনছ থাকে, চ' আপোনালোকে কুৱেশ্যনছবিলাক চেট বক্সত কমেণ্ট কৰিব আৰু ক্লাছৰ শেষত আপোনালোকে PDFবোৰ পাব। চ' ইন জেনেৰেল আমি যিবোৰ এজ ৰিলেটেড প্ৰব্লেম থাকে, এই প্ৰব্লেমবিলাক আজি আমি কিছুমান কনচেপ্ট আছে ৰেচিঅ'ৰ, যিবোৰ কনচেপ্ট আমি ইউজ কৰি পেলাই আমি সলভ কৰিবলৈ চাম। চ' এই কনচেপ্টবোৰ আমি ডিছকাছ কৰিম আৰু কিছুমান কুৱেশ্যনছ আমি ৰেচিঅ' এজ ৰিলেটেড যিবোৰ কিছুমান কুৱেশ্যনছ আছে, সেই কুৱেশ্যনছবিলাক আমি ইকুৱেশ্যন ফৰ্ম কৰি পেলাই বা কুৱেশ্যনে যিটো ডিমাণ্ড কৰে সেই হিচাপত আমি এপ্ৰ'চটো আজি এই কুৱেশ্যনবিলাকত এপ্লাই কৰিবলৈ চাম। চ' আহক আমি ছেশ্যনটো আৰম্ভ কৰিবলৈ লৈছোঁ। চ' ইন জেনেৰেল যিটো এজৰ যিটো চেপ্টাৰ আছে, সেই চেপ্টাৰটোত আমি ৰেচিঅ' কেনেকৈ এপ্লাই কৰি সেইখিনি বস্তু আজি ইয়াত ডিছকাছ কৰা হ'ব। আমি ৰেচিঅ'টো কেনেকৈ বেলেঞ্চ কৰিব পাৰোঁ এজ ৰিলেটেড প্ৰব্লেমবিলাক ছল্ভ কৰিবলৈ, সেই বস্তুটো আজি আমি ডিছকাছ কৰিম। আৰু কিছুমান কুৱেশ্যনছ আছে, সেই কুৱেশ্যনছবিলাকত আমি ইকুৱেশ্যন কেনেকৈ ফৰ্ম কৰি পেলাই কুৱেশ্যনটো ইজিলি ছল্ভ কৰিব পাৰোঁ, সেইখিনি বস্তু আজি ইয়াত ডিছকাছ কৰা হ'ব এই ছেশ্যনটোত। চ' আমি ক্লাছটো আৰম্ভ কৰিম আৰু এই কুৱেশ্যনবিলাক আপোনালোকে নিজেও ট্ৰাই কৰিবলৈ চাব। চ' এই কুৱেশ্যনছবিলাক আমাৰ অসমীয়াটো পাব, আপোনালোকে ইংলিছতো পাব। চ' আপোনালোকে প্ৰথমতে নিজেও এই কুৱেশ্যনবোৰ এবাৰ ট্ৰাই কৰিবলৈ চাব আৰু আপোনালোকৰ যিটো এপ্ৰ'চ হয় আৰু মোৰ লগত এপ্ৰ'চ যিটো হ'ব সেইটো তাৰপিছত আপোনালোকে ডিফাৰেঞ্চিয়েট কৰিব। চ' আহক আমি ক্লাছটো আৰম্ভ কৰিছোঁ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। উইল ষ্টাৰ্ট দ্য ক্লাছ। অ'কে, চ' ফাৰ্ষ্ট অফ অল দ্য ফাৰ্ষ্ট কুৱেশ্যন যিটো আপোনালোকৰ আগত ডিছপ্লে হৈছে, এইটো আপোনালোকে দেখিবলৈ পাইছে। চ' ইয়াতে কৈছে যে 12 years ago the ratio of the ages of A and B was 7:4 and 15 years hence the ratio of ages of A and B will be 16:3. Find the present age of B. Bৰ present age উলিয়াবলৈ দিছে আৰু যিটো এজ ৰিলেটেড এইটো কনচেপ্টটো আমি কুৱেশ্যনত সুধি, তাৰমানে 12 years ago আৰু 15 years hence। আৰু এজ ৰিলেটেড প্ৰব্লেমবিলাক কৰিব গ'লে মই এটা কনচেপ্ট আপোনালোকৰ আগত ডিছকাছ কৰিবলৈ বিচাৰিম। যিটো আমাৰ যদি এজৰ যিটো টপিক হয়, এই টপিকটো যদি আমি ৰেচিঅ'ৰ থ্ৰুদি ছল্ভ কৰোঁ, ইয়াতে আমি এই কুৱেশ্যনবোৰ কৰিবলৈ, এইটো কুৱেশ্যন বিশেষকৈ কৰিবলৈ আমি এটা কনচেপ্ট ইউজ কৰিম। ধৰি লওক দুজন ব্যক্তি আছে A and B। A and B are two person, A is to B are two person and আৰু আপোনালোকে মন কৰিব, ধৰি লওক এৰ যিটো প্ৰেজেণ্টেজ, মই P টো প্ৰেজেণ্টেজ বুলি ধৰিছোঁ, এৰ যিটো প্ৰেজেণ্টেজ সেইটো আজিৰ ডেটত 10 years হৈ আছে আৰু বিৰ যিটো প্ৰেজেণ্টেজ আজিৰ ডেটত সেইটো 15 years হৈ আছে। অ'কে, চ' 10 আৰু 15টো হ'ল তেওঁলোকৰ প্ৰেজেণ্টেজ। অ'কে, চ' মই যদি আপোনালোকক কওঁ যে আফটাৰ 10 years মানে প্লাছ 10 years, আফটাৰ 10 years তেওঁলোকৰ যিটো এজ হ'ব সেইটো অবভিয়াছলি আফটাৰ 10 years মানে আজি যদি এৰ এজটো প্ৰেজেণ্ট 10 years হৈ আছে, আফটাৰ 10 years অবভিয়াছলি এইটো 20 years হ'ব। আৰু যিটো বিৰ প্ৰেজেণ্টেজ হৈ আছে আফটাৰ 10 years সেইটো অবভিয়াছলি আপোনালোকৰ 25 years হৈ যাব। চ' আপোনালোকে যিটো গেপ দেখিছে, এজৰ যিটো গেপ দেখিছে 10ৰ পৰা 15, 20ৰ পৰা 25, অবভিয়াছলি সেইটো কিমান দেখিছে 5 yearsৰ। প্ৰেজেণ্ট এজতো যিটো এ আৰু বিৰ যিটো গেপ আছিলে এজৰ,
এটো 5 ইয়াৰ্ছৰ আছিলে আৰু আফটাৰ 10 ইয়াৰ্ছৰ যিটো এজৰ গেপ আছে হেতু আপোনালোকৰ 5 ইয়াৰ্ছ আছে আপোনালোকে আৰু 10 ইয়াৰ্ছ নলয় যদি মই যদি ইয়াতে আৰু প্লাস 20 ইয়াৰ্ছ কৰো প্ৰেজেন্টৰ পৰা প্ৰেজেন্টৰ প্লাস 20 ইয়াৰ্ছ কৰিলে প্ৰেজেন্টটো চাওক যদি 10 ইয়াৰ্ছ হৈ আছে প্লাস 20 ইয়াৰ্ছ হৈ গলে আফটাৰ 20 ইয়াৰ্ছ এ ৰেজটো হৈ যাব 30 ইয়াৰ্ছ এ ৰেজটো হৈ যাব 30 ইয়াৰ্ছ আৰু বিৰ যিটো এজ হয় আফটাৰ 25 টু আফটাৰ 20 কিমান হৈ যাব 35 ইয়াৰ্ছ সো এটাৰ যিটো এজৰ ডিফাৰেন্স হেতু আপোনালোকৰ 5 ইয়াৰ্ছ হৈছে ঠিক আছে মই এই বস্তুটো কিয় দেখুৱাইছো কাৰণ যিটো মই ক'ব বিচাৰিছো এটো বস্তু যিটো এজৰ গ্যাপ 5 ইয়াৰ্ছ 5 ইয়াৰ্ছ 5 ইয়াৰ্ছ এই গ্যাপটো কিন্তু সদায় কনস্ট্যান্ট হৈ থাকিব ওকে সো এই গ্যাপটো সদায় কনস্ট্যান্ট হৈ থাকিব এটো গ্যাপ কেতিয়াও চেঞ্জ নহয় আপোনালোকে যিমান আগুৱাই যায় বা যিমান পিছুৱাই যায় আপোনালোকে প্ৰেজেন্ট এজৰ পৰা যদি পিছুৱাব বিচাৰিছে তেতিয়াও আপোনালোকৰ যিটো এজৰ গ্যাপ আছে হেতু সদায় আপোনালোকৰ কনস্ট্যান্ট হৈ থাকিব হেতু কেতিয়াও চেঞ্জ নহয় সে এটো প্ৰেজেন্ট ইয়াৰ্ছ যদি আমাৰ এৰ যিটো প্ৰেজেন্ট ইয়াৰ্ছ হেতু যদি 10 ইয়াৰ্ছ হৈ আছে আৰু বিৰ যদি প্ৰেজেন্ট ইয়াৰ্ছ হেতু 15 ইয়াৰ্ছ হৈ আছে মই যদি বিফৰ 5 ইয়াৰ্ছ মানে 5 ইয়াৰ্ছ এগো যদি চাও তেতিয়া হলে -5 কৰিম তাৰ মানে 5 বছৰ আগত এৰ যিটো এজ হ'ব হেতু 5 ইয়াৰ্ছ হৈ যাব 10 ৰ পৰা -5 আৰু 15 মানে 5 বছৰ আগত যদি যাও এটো হৈ যাব 10 ইয়াৰ্ছ সো ইয়াৰ যিটো গেপ আছে 5 আৰু 10 ৰ তেওঁলোকৰ মাজৰ যিটো এজৰ ডিফাৰেন্স এটো সদায় 5 ইয়াৰ্ছ এটো হৈ যাব আৰু প্ৰেজেন্টটো আমাৰ কিমান আছিল 5 ইয়াৰ্ছ হৈ আছিল সো এটো আফটাৰৰ কেছ আৰু এটো বিফৰৰ কেছ সো আফটাৰৰ কেছ আফটাৰ দি প্ৰেজেন্ট ইজ আৰু এটো বিফৰ দি প্ৰেজেন্ট ইজ সো দুইটা কেছতে আমি কি বুলি দেখিছো যিটো এজৰ ডিফাৰেন্স হয় এ আৰু বিৰ যিটো এজৰ ডিফাৰেন্স হয় এ আৰু বিৰ হেতু সদায় আমাৰ কনস্ট্যান্ট হৈ থাকে হেতুত কোনো চেঞ্জ নাহে সো এই কনসেপ্টটো যিটো হয় তেওঁলোকে মৰাৰ লগে তেওঁলোকৰ যিটো এজৰ ডিফাৰেন্স হ'ব হেতু সদায় সেম হৈ থাকিব সো এই কনসেপ্টটো আজি আমি এই কোৱেশ্চন ফৰত এপ্লাই কৰিম আৰু এপ্লাই কৰি পেলাই কেনেকৈ আমি ৰেশিও থ্ৰদি কৰিব পাৰো এইখিনি বস্তু আমি চাম সো নিশ্চয় এইখিনি বস্তু আপোনালোকে বুজি পাইছে এই কনসেপ্টটো সো আফটাৰ আৰু বিফৰ প্ৰেজেন্টৰ পৰা আফটাৰ প্ৰেজেন্ট এজৰ পৰা বিফৰ প্ৰেজেন্টৰ পিছত আৰু প্ৰেজেন্টৰ আগত যিটো এজৰ ডিফাৰেন্স হ'ব দুজন ব্যক্তিৰ মাজত হেতু সদায় আপোনালোকৰ কনস্ট্যান্ট হৈ থাকিব সো এই কনসেপ্টটো আজি আমি ইয়াতে এপ্লাই কৰিম সো ওকে এই কনসেপ্টটো এই কোৱেশ্চনটো আজি আমি এপ্লাই কৰিম So first question to Sabo, 12 years ago, the ratio of the ages of A and B was 7:4. So 12 years ago মানে যিটো age হ'ব আপোনালোকৰ -12 years. So মই present এৰ পৰা আগত মানে -12 বুলি লিখিম এই বস্তুটো -12 years মানে 12 years ago A আৰু B ৰ যিটো এজৰ ৰেশিও হৈ আছে হেতু কিমান হৈ আছে 7:4 হৈ আছে ওকে 7:4 আৰু 15 years hence মানে প্ৰেজেন্টৰ পৰা +15 প্ৰেজেন্টটো যদি p হৈ থাকে ইয়াৰ পৰা +15 তাৰ মানে +15 years 15 বছৰ পিছত যিটো এজৰ ৰেশিও দিছে কোৱেশ্চনত হেতু আপোনালোকৰ 16:13 বুলি কৈ থৈ দিছে ওকে সো এতিয়া ইয়াতে বস্তুটো হল যে আমাক কি সুধিছে যিটো প্ৰেজেন্ট এজ অফ বি উলিয়াবলৈ দিছে ফাইন্ড দা প্ৰেজেন্ট এজ অফ বি বুলি কোৱেশ্চনত কৈছে সো এতিয়া বস্তুটো এ হল যে আমি চাও যিটো এজৰ ডিফাৰেন্স মই অলপ আগতে ক'লো যিটো ডিফাৰেন্স হ'ব হেতু কিমান হ'ব চাও যদি আজি মই এটা বস্তু আপোনালোকক দেখাই দিও এই কোৱেশ্চনটো কৰাৰ আগতে সে এজন ব্যক্তিৰ যদি প্ৰেজেন্ট এজ সো বিৰ প্ৰেজেন্ট এজটো যদি আজি 20 ইয়াৰ্ছ হয় সে 5 ইয়াৰ্ছ পিছত যিটো এজ হ'ব 5 ইয়াৰ্ছ পিছত বিৰ এজটো কিমান হৈ যাব 25 হৈ যাব আৰু যিটো এজ 5 বছৰ পিছত যিটো 5 বছৰ পিছত আৰু 5 বছৰ আগত সো -5 ইয়াৰ্ছ 5 বছৰ আগত যিটো বিৰ এজ হ'ব হেতু হৈ যাব আপোনালোকৰ 15 ইয়াৰ্ছ সো এওঁলোকৰ মাজত যিটো গ্যাপ হয় সব কিমান হৈ আছে 5 আৰু 5 -5 +5 15 আৰু 25 তাৰ মানে 10 ইয়াৰ্ছ হৈ আছে সো 10 ইয়াৰ্ছৰ ডিফাৰেন্সটো আছে সো এই বস্তুটো আমি ৰেশিওত এতিয়া এপ্লাই কৰিম সো এই যিটো আপোনালোকে পাইছে এজটো যিটো ৰেশিওৰ এজ হয় এই বস্তু সব 12 years ago আৰু 15 years hence সো কোৱেশ্চনত কেতিয়াবা কি হয় 15 years hence বা 12 years ago যেতিয়া আহিব 15 years hence বা 15 after 15 years একে বস্তু হয় এই বস্তুটো আপোনালোকে নোট কৰিব আৰু 12 years before বা 12 years ago বুলি ক'লে হেতু -12 সো obviously 12 আৰু 15 যিটো এজ হৈ আছে তেওঁলোকৰ যিটো এজৰ ডিফাৰেন্স হ'ব হেতু 12 আৰু 15 হ'ব obviously এটো 27 years ওকে সো এজৰ যিটো ডিফাৰেন্স এ আৰু বি ৰেশিওৰ যিটো এজৰ ডিফাৰেন্স পাইছো হেতু 27 পাইছো সো এতিয়া আপোনালোকে চাওক যিটো 27 বাঢ়িছে হেতু কেনেকৈ বাঢ়িছে চাওক এই ৰেশিওটো 12 বছৰ আগতে যিটো ৰেশিও আছিল এ আৰু বিৰ হেতু 7:4 হৈ আছিল আৰু 15 বছৰ পিছত যিটো ৰেশিও হৈছে এ আৰু বিৰ হেতু 16:13 হৈছে
So obviously 4 ৰ পৰা 13 তাৰমানে obviously 9টা পাৰ্ট বাঢ়িছে ৰেচিঅ' ৱাইজ আৰু যিটো 7 ৰ পৰা 16 হৈছে সেইটো কিমান হৈছেগে 9টা পাৰ্ট বাঢ়িছে ওকে ৰেচিঅ' ৱাইজ যদি আমি চাওঁ 9 কে বাঢ়িছে তাৰমানে obviously এইটো 9 কে বাঢ়িব লাগিব তেতিয়াহে ৰেচিঅ'টো ইকুৱেলি ডিস্ট্ৰিবিউট হ'ব তাৰমানে 9 পাৰ্টৰ যিটো ভ্যালু হ'ব ইয়াৰ ৱাইজত যদি আমি চাব যাওঁ আমি যদি ইয়াৰ ৱাইজত চাব যাওঁ বছৰত কিমানকে ডিফাৰেন্সটো হৈ আছে 27 তো obviously 9 পাৰ্টৰ যিটো ভ্যালু হয় হেতু কিমান হ'ব লাগিব ৰেচিঅ' ৱাইজ যদি আমি চাওঁ 9টা পাৰ্টৰ ভ্যালু আমাৰ 27 27 হ'ব লাগিব সো obviously 1 পাৰ্টৰ যিটো ভ্যালু হ'ব হেতু আপোনালোকৰ 3 হ'ব লাগিব ওকে সো 1 পাৰ্টৰ যিটো ভ্যালু হয় হেতু আপোনালোকৰ 3 হ'ব লাগিব সো obviously আমাৰ কোৱেশ্চনত এবিলাক কোৱেশ্চনত যে টাৰ্গেট হ'ব লাগে সদায় 1 পাৰ্টৰ ভ্যালুটো উলিয়াই লোৱা এটোৱে আমাৰ মেইন টাৰ্গেট হ'ব লাগে সো 1 পাৰ্টৰ ভ্যালুটো যদি 3 হৈ আছে সো এই যেটো 1 পাৰ্টৰ ভ্যালু ইয়াতে কিমান কি ভগুৱা আছে ৰেচিঅ'টো ডিভাইড হৈ আছে 7:4 পাৰ্টত মানে 7 পাৰ্ট A পাইছে আৰু 4 পাৰ্ট B পাইছে সো obviously এই 1 পাৰ্টৰ ভ্যালুটো যদি মই ইয়াতে পুট কৰো আপোনালোকে 12 বছৰ আগৰ যেটো ৰেচিঅ' আছে হিয়াত পুট কৰিছে এই আমাক কি উলিয়াইছে B টো ওকে B ৰ কেছত আমি পুট কৰিম আমাক যি হুদে কোৱেশ্চনত হেতু উলিয়াম সো B ত খুদিছে সো obviously আমি B ৰ বস্তুটো উলিয়াম B ৰেছটো উলিয়াম after 12 years তাৰমানে -12 years এগো B যেটো এজ হ'ব হেতু কিমান হৈ আছে B is 7:4 হৈ আছে সো obviously আমি এই 1 পাৰ্টৰ ভ্যালুটো যদি 3 হয় 4 পাৰ্টৰ ভ্যালুটো উলিয়াবলৈ চাম সো 4 পাৰ্টৰ ভ্যালুটো কিমান হৈ যাব 4 into 3 হৈ যাব that will be equal to 12 years ওকে কিন্তু এই যেটো 12 years ওলাইছে এই এজটো হয় B ৰেছ 12 years ago 12 বছৰ আগতে সো এতিয়া যেটো প্ৰেজেন্ট এজ হ'ব obviously হেতু যেটো এজ উলিয়ালো 12 বছৰ আগৰ হৈছে সো প্ৰেজেন্ট এজটো যদি মোক লাগে obviously তাত কিমান এড কৰিব লাগিব +12 এড কৰিব লাগিব এই যেটো এজ ওলাইছে B এটো 12 বছৰ আগৰ এজ হয় সো মোক যদি ইয়াৰ পৰা প্ৰেজেন্ট এজটো লাগে B প্ৰেজেন্ট এজটো সো obviously মই ইয়াতে +12 কৰিব লাগিব সো +12 যেতিয়া কৰিম মই obviously এটো 24 years পাম আৰু এটোৱে মোৰ B প্ৰেজেন্ট এজ হৈ যাব সো দিস ইজ ইয়োৰ কাৰেক্ট আনসাৰ প্ৰেজেন্ট এজ অফ B সো এইটোৱে আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব সো এই বস্তুটো আমি এই কোৱেশ্চনটো আপোনালোকে যদি 15 বছৰ 12 বছৰ আগৰ পৰা ওলাইছে আপোনালোকে যদি এটো এজটো 15 ইয়াৰ্ছৰ এই ৰেচিঅ'টোৰ পৰা উলিয়াব বিচাৰে তেতিয়া উলিয়াব পাৰে আপোনালোকে যদি 15 ইয়াৰ্ছ পিছৰ ৰেচিঅ'টো প্ৰেজেন্টৰ পৰা 15 ইয়াৰ্ছ পিছৰ যেটো ৰেচিঅ' দিয়া আছে সেই ৰেচিঅ'টো যদি আপোনালোকে পুট কৰি দিয়ে 13 পাৰ্টত যদি 3 টো পুট কৰি দিয়ে তেতিয়াও আপোনালোকে 24 পাব কিন্তু তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব যদি মই এটো ৰেচিঅ'ৰ পৰা উলাও এই যেটো ৰেচিঅ' দিছে ইয়াৰ পৰা উলিয়াও B raised to the ulium B will be equal to 3 into 13 that will be equal to 39 years age to 39 years pa mami a is to B present or 15 years pisor ane after 15 years kintu jodi mok present lage obviously muk moi pisale back koribo lagibo so back koribo lagibo apani age to moi kiman minus koribo lagibo 39 minus 15 koribo lagibo 15 years agwai asu to 15 years piswabo lagibo present pabole that will be equal to 24 years সো দুটা কেছৰ পৰা আপোনালোকে বি ৰেছটো উলিয়াব পাৰে ওকে দুটা কেছৰ পৰা আপোনালোকে বি ৰেছটো উলিয়াব পাৰিব সো obviously আপোনালোকে অপচনত চেক কৰিব কিমান আছে এই 24 ইয়াৰ্ছটো কোনটো অপচনত আছে অপচন নম্বৰ সি আছে 24 ইয়াৰ্ছ সো এটো অপচনে আপোনালোকৰ কাৰেক্ট হৈ যাব সো এই কোৱেশ্চনটোত কি হৈ আছে অলৰেডি আমাৰ যেটো ৰেচিঅ'ৰ পাৰ্ট ওয়াইজ বাঢ়িছে হেতু ব্যালেন্স হৈ আছে সো ইয়াত মই এক্সট্ৰাকে ৰেচিঅ'টো ব্যালেন্স কৰিব লগিয়া হোৱা নাই কাৰণ 4 ৰ পৰা 13 obviously 9 পাৰ্ট ইনক্ৰিজ হৈছে 7 or 16 obviously 9 part increase hoise 9 ke badhise aru age wise jodi ami difference to saw hetu 27 hoy ase that means 9 part or jitu value hobo hetu je teulukor age or difference or jitu value hobo tar logot equal hobo next ketia ba ami enuka question pau jot amar yate to 9 part ke dutate bahise a aru b he karone ami nijake ratio to ami balance koribo logia hua nai ami ketia ba enuka question pau jot ami ratio to nijake balance koribo logia hoy সো সেই ক্ষেত্ৰত আমি কেনেকৈ ব্যালেন্স কৰো সেইবোৰ কোৱেশ্চনও আমি ইয়াতে ডিসকাস কৰিম নেক্সট এটো কোৱেশ্চন চাও আগৰটো নিচিনা একে হয় কোৱেশ্চনটো সেম প্যাটাৰ্নৰ হয় সো ইয়াতে আপোনালোকে নিজে একবাৰ ট্ৰাই কৰিব কোৱেশ্চনটো নিজে কৰিবলে আগৰটো নিচিনা একে হয় সো ইয়াতে কৈছে 16 ইয়াৰ্ছ এগো 16 বছৰ আগতে এ আৰু বি যেটো আয়ুৰ অনুপাত হয় হেতু কিমান ৰেচিঅ' বুলি কৈছে 9:9:5 বুলি কৈছে আৰু কৈছে and 10 years hence the ratio of A and B 10 বছৰ পিছত যেটো A আৰু B 10 years present er pa 10 বছৰ পিছত যেটো A আৰু B ratio হবগে হেতু হবগে আপোনালোকৰ 10:7 আমাক A present is to উলিয়াব দিছে সেম কোৱেশ্চন প্ৰথমটোৰ নিচিনাই সেম কোৱেশ্চন হয় সো ইয়াতেও আমি সেম কনসেপ্টটো এপ্লাই কৰিবলৈ চাম তো 16 years ago বুলি কৈছে সো obviously মই ratio to কৰ পৰা আৰম্ভ কৰি -16 years
So minus 16 years ago. So minus 16 A আৰু B যিটো ৰেচিঅ হয় A is to B যিটো ৰেচিঅ হৈ আছে এটো কিমান হৈ আছে এটো হৈ আছে 9:5 হৈ আছে ওকে 9:5 হৈ আছে আৰু 10 years hence বুলি কৈছে so 10 years hence to plus 10 years 10 years hence to plus 10 years plus 10 years 10 years hence যদি হয় মই plus 10 years present to আপোনালোকে 0 বুলি ধৰক বা p বুলি ধৰক প্ৰেজেন্টৰ পৰা plus 10 years আৰু প্ৰেজেন্টৰ পৰা 16 বছৰ আগত মানে 16 years ago so 10 years প্ৰেজেন্টৰ পৰা plus 10 years যিটো ৰেচিঅ হ'বগে হেতু কিমান বুলি কৈছে 10:7 বুলি কৈছে ঠিক আগৰ নিচিনাই হয় কোৱেশ্চনটো 10:7 বুলি কৈছে so মই এহেতৰ যিটো ডিফাৰেন্স হয় হেতু সাম এজৰ ডিফাৰেন্স 16 আৰু 10 obviously যিটো এজৰ ডিফাৰেন্স হৈ আছে এটো আপোনালোকৰ 26 years হৈ আছে ওকে 26 years হৈ আছে so obviously যিটো 26 years হৈ আছে হেতু আমি এজৰ ডিফাৰেন্সটো পাইছো এতিয়া ৰেচিঅ ওয়াইজ আমি সাম যে বস্তুটো কিমান বাঢ়ি আছে so ৰেচিঅ ওয়াইজ আমি যদি চেক কৰো ইয়াতে আপোনালোকে চাওক যে ৰেচিঅটো আমাৰ ইয়াতে 5 ৰ পৰা 7 তাৰ মানে কিমান মান পাৰ্ট বাঢ়িছে 5 ৰ পৰা 7 হ'বলে obviously 2 পাৰ্ট বাঢ়িছে আৰু এটা বাঢ়িছে 9 ৰ পৰা 10 obviously 1 পাৰ্ট বাঢ়িছে so আমি জানো যে ৰেচিঅটো যদি আমি 26 years যদি হেতলকৰ এজৰ ডিফাৰেন্স আছে তেওলকৰ যিটো ৰেচিঅৰ গ্যাপ থাকিব হেতু আপোনালোকৰ সেম হ'ব লাগিব ইয়াতে কিন্তু যেটো 5 ৰ পৰা 7 হৈছে ইয়াতে দুটা পাৰ্ট ইনক্ৰিজ হৈছে এৰ ক্ষেত্ৰটো আপোনালোকে যদি চেক কৰে 9 ৰ পৰা 10 হৈছে তাৰ মানে এটা পাৰ্টৰ হে ইনক্ৰিমেন্ট হৈছে দ্যাট মিন্স এৰ ৰেচিঅটো ব্যালেন্স হৈ থাকা নাই তো ব্যালেন্স আমি কেনে কৰো ব্যালেন্স কৰিবলৈ আপোনালোকে এই যেটো মই কৈছিলো আগতে যেটো এজৰ ক্ষেত্ৰত মই আগতে যেটো এক্সপ্লেনেশন দিলো দুটা ব্যক্তিৰ মাজত যেটো এজৰ ডিফাৰেন্সৰ গ্যাপ থাকে বা গ্যাপ বুলি বা ডিফাৰেন্স বুলি আপোনালোকে কয় হেতু সদায় কনস্ট্যান্ট হৈ থাকে সো obviously আপোনালোকে সব 9 ৰ পৰা 5 তাৰ মানে যেটো গ্যাপ আছে হেতু obviously আপোনালোকৰ 4 হৈ আছে আৰু 10 ৰ পৰা 7 obviously যেটো গ্যাপ আছে হেতু আপোনালোকৰ কিমান হৈ আছে 3 হৈ আছে সো এই যেটো 4 আৰু 3 এই গ্যাপটো আমি ইকুৱেল কৰি ল'ব লাগিব সো obviously আপোনালোকে চাওক 9 ৰ পৰা 5 4 ৰ ডিফাৰেন্স 10 to 7 3 ডিফাৰেন্স এই গ্যাপটো যদি আমি ইকুৱেল কৰিবলৈ যাও আমি এই গুটে ৰেচিঅটো 4 টো আমি 12 কেনেকৈ কৰিব পাৰো 4 আৰু 3 এলসিএম সেম কৰিবলৈ আমি এলসিএম টোৱে চাও 4 আৰু 3 যেটো এলসিএম হেতু 12 হয় 4 টো যদি মই 12 কৰিব লাগে obviously 4 ক মই 3 এ মাল্টিপ্লাই কৰিব লাগিব আৰু যেটো 3 হৈ আছে ইয়াক যদি মই 4 এ মাল্টিপ্লাই কৰো তেতিয়া এটো 12 হৈ যাব so that means মই এই গুটে যেটো ৰেচিঅ 9:5 এই গুটে ৰেচিঅটোক মই 3 এ মাল্টিপ্লাই কৰিম আৰু 10:7 এই গুটে ৰেচিঅটোক মই 4 এ দি মাল্টিপ্লাই কৰিম এতিয়া মাল্টিপ্লাই কৰাৰ পিছত কিন্তু আমাৰ যেটো এই ৰেচিঅটো যেটো কোৱেশ্চনত আমাক দিয়া আছে এই ৰেচিঅটোৰ ইউজ আমি কোৱেশ্চনত ব্যৱহাৰ কৰিব নোৱাৰো কাৰণ ৰেচিঅটো আমাৰ এতিয়া আমি ব্যালেন্স নিজে কৰি লৈছো যেটো কোৱেশ্চনত আমাক ৰেচিঅ দিছিল হেতু ব্যালেন্স হৈ নাছিলে কাৰণে আমি এই যেটো ৰেচিঅ হয় এটো আমি নিজে ব্যালেন্স কৰিম সো যেতিয়া আমি নিজে ব্যালেন্স কৰিম obviously আমি মাল্টিপ্লাই কৰিলো এতিয়া যেতিয়া ৰেচিঅটো নতুন ৰেচিঅ পাম a to b ৰ হেতু কিমান পাম obviously চাওক 9 3 জ 27 হৈ যাব 27 আৰু 5 3 জ 15 হৈ যাব ওকে 3 এ মাল্টিপ্লাই কৰিছো গুটে ৰেচিঅটো ইয়াতে চাওক এটো 10:7 টো আমি গুটে ৰেচিঅটো মাল্টিপ্লাই কৰিম এটো হৈ যাব আপোনাৰ 40 আৰু 28 so এতিয়া চাওক ইনক্ৰিমেন্টটো কিমান হৈ আছে 15 ৰ পৰা 28 আৰু 27 ৰ পৰা 14 obviously ইয়াতে কিমান কে বাঢ়িছে 13 পাৰ্ট কে বাঢ়িছে আৰু ইয়াতো আপোনালোকৰ কিমান কে বাঢ়িছে 27 ৰ পৰা 40 হৈছেগে মানে obviously ইয়াতে আপোনালোকৰ 13 পাৰ্ট কে বাঢ়িছে so 13 পাৰ্ট obviously এই 13 পাৰ্টৰ যেটো ভ্যালু হেতু কোৱেশ্চনত আমাৰ কিমান ইনক্ৰিমেন্ট হোৱা বুলি দেখুৱাইছে 26 বুলি দেখুৱাইছে that means আমাৰ যেটো 13 পাৰ্টৰ ভ্যালু হয় ইয়াতে 13 পাৰ্টৰ ভ্যালুটো আমাৰ কিমান হৈ গৈছে 26 years হৈ আছে so obviously 1 পাৰ্টৰ যেটো ভ্যালু হ'ব হেতু 2 হ'ব so obviously আমাৰ কনসেপ্ট আমাৰ কামটো এটোই আছিল 1 পাৰ্টৰ ভ্যালু লকে উলিয়াই লোৱা 2 years এতিয়া যেটো 1 পাৰ্টৰ ভ্যালু 2 পাইছো এটো আপোনালোকে এই যেটো ৰেচিঅ হয় এটো ৰেচিঅটো এতিয়া আপোনালোকে ইউজ কৰিব নোৱাৰে ভ্যালু পুট কৰিবলৈ কাৰণ আমি এটো চেঞ্জ কৰি লৈছো so এতিয়া যেটো 1 পাৰ্টৰ ভ্যালু 2 পাইছো এই ভ্যালুটো আমি এই যেটো ৰেচিঅ আছে ইয়াতে পুট কৰক নতুবা ইয়াতে পুট কৰক আপোনালোকৰ ইচ্ছা আপোনালোকে যদি এই 1 পাৰ্টৰ ভ্যালুটো আমাক কি উলিয়াব দিছে প্ৰেজেন্টেজ অফ a এৰ যেটো প্ৰেজেন্টেজ উলিয়াব দিছে ইয়াৰ পৰা যদি আমি এৰ এস টো উলিয়াবলৈ চাও আপোনালোকে 1 পাৰ্টৰ ভ্যালু 2 তাৰমানে a যদি 27 হৈ আছে so obviously a কিমান হৈ যাব 27 পাৰ্টৰ ভ্যালু 27 into 2 54 years এৰ এস উলিয়াব দিছে 54 years কিন্তু যেটো এটো এৰ এস 54 years উলাইছে এই 54 years টো আপোনালোকৰ এৰ এস 16 বছৰ প্ৰেজেন্টৰ পৰা 16 years আগত উলাইছে এই প্ৰেজেন্টৰ পৰা 16 years আগৰ যেটো এজ হয় প্ৰেজেন্ট টু নহয় এই যেটো 54 উলাইছে এই 54 টু 16 years আগৰ এজ হয় এৰ তো 16 years পিছৰ এজটো যেতিয়া উলিয়াম obviously মই কি কৰিব লাগিব 54 plus 16 কৰিব লাগিব তেতিয়াহে মই প্ৰেজেন্ট হলে যাব পাৰিম so 54 plus 16 obviously to 70 years আমি পাই যাম so এৰ যেটো প্ৰেজেন্ট এজ হ'ব obviously to 70 years হ'ব
সো আমি যিকোনো ৰেচিঅ'ৰ পৰা উলিয়াম এই কুৱেশ্যনটো ফাৰ্ষ্ট কুৱেশ্যনৰ লগত একে আছিলে খালি ডিফাৰেঞ্চ এটাই আছিলে যে ফাৰ্ষ্ট কুৱেশ্যনত আমি যিটো ৰেচিঅ' হয় এই ৰেচিঅ'টো আমি বেলেঞ্চ কৰিবলগীয়া এই কাৰণে হোৱা নাই কাৰণ ইয়াত ইকুৱেল ডিষ্ট্ৰিবিউশ্যন ইকুৱেলি বস্তুটো ইনক্ৰিমেণ্ট হৈছে 4ৰ পৰা 13 যিমান ইনক্ৰিমেণ্ট হৈছে 9 ইনক্ৰিমেণ্ট হৈছে 7ৰ পৰা 16ও আপোনালোকৰ 9 ইনক্ৰিমেণ্ট হৈছে ডেট ইজ ৱাই আমি এই ৰেচিঅ'টো নিজাকে চেঞ্জ কৰিবলগীয়া বা বেলেঞ্চ কৰিবলগীয়া হোৱা নাই কিন্তু যিটো নেক্সট ৰেচিঅ' আছিল ইয়াতে আপোনালোকৰ যিটো ইনক্ৰিমেণ্ট দেখিলোঁ আমি 5ৰ পৰা 7 2ৰ ইনক্ৰিমেণ্ট 9ৰ পৰা 10 1ৰ ইনক্ৰিমেণ্ট তেতিয়াহ'লে এইটো ৰেচিঅ' বেলেঞ্চ হোৱা নাছিলে আমি তাৰপিছত কি কৰিলোঁ বেলেঞ্চ কৰিবলৈ এই দুটা ৰেচিঅ'ৰ যেটো গ্যাপ হৈ আছে সেই গ্যাপটো আমি চালো ইয়াতে 4 হৈ আছে আৰু তলত 10ৰ পৰা 7 3 হৈ আছে সো 4 আৰু 3 যেটো এলসিএম হয় obviously এটো 12 হয় এতিয়া 3 টু 4 টু যদি 3 কৰিব লাগে আমি obviously এটো 3 এ মাল্টিপ্লাই কৰিম আৰু 3 টু যদি আমি 12 কৰিব লাগে হেতু 4 এ মাল্টিপ্লাই কৰিম তেনেকৈ আমি ৰেচিঅ'টো বেলেঞ্চ কৰিলো আৰু এটা কথা মন কৰিব একবাৰ বেলেঞ্চ কৰাৰ পিছত যেটো ৰেচিঅ' আমাৰ নতুন আহিব হেতুৱে আমি ইউজ কৰিম সো উইল ইউজ দিস ৰেচিঅ' নট দিস বেলেঞ্চ কৰাৰ পিছত আমি এই ৰেচিঅ'টো ইউজ কৰিব নোৱাৰো ওকে সো তেনেকৈ আমি বস্তুটো কম্পেয়াৰ কৰিলো আগৰটো নিচিনাকে এন্ড আমি তাৰ পিছত পালো এৰ যেটো প্ৰেজেন্ট এজ হয় হেতু 70 ইয়াৰ্স হয় সো এই কোৱেশ্চন দুটাত আমি ডাইৰেক্টলি ৰেচিঅ'ৰ যেটো কনসেপ্ট হয় হেখিনিয়ে ইউজ কৰি পেলাই কোৱেশ্চনটো কৰিছো ইন জেনাৰেল আমি দেখিবলৈ পাও যে এজ ৰিলেটেড যিবোৰ প্ৰবলেম থাকে তাতে আমি x আৰু y ৰিলেট কৰি পেলাই আমি কোৱেশ্চনবোৰ সলভ কৰো বুকতো হেনেকুৱা ৰুলে দিয়া আছে কিন্তু এই কোৱেশ্চন বিলাক আমি এতিয়া আজিৰ এই সেশনটো ৰেচিঅ' ইউজ কৰি কেনেকৈ কৰিব পাৰে হেখিনি বস্তু আপোনালোকৰ লগত ডিসকাস কৰা হ'ব সো আমি এৰ যেটো এজ পাইছো 70 ইয়াৰ্স পাইছো অপচন নম্বৰ সি 70 ইয়াৰ্স ইজ দা কাৰেক্ট আনসাৰ সো আমি নেক্সট কোৱেশ্চন লে আগবাঢ়ি যাম এতিয়া সো নেক্সট কোৱেশ্চন বিলাক আপোনালোকে মোৰ লগতো নিজে একবাৰ ট্ৰাই কৰি যাব আৰু কোৱেশ্চন বিলাক কৰিবলৈ চাব সো ইয়াতে চাওক যেটো কৈছে ফাদাৰ ইজ এজ এ 3 টাইমছ মোৰ দেন হিজ সন সো এই লাইনটোৰ পৰাই আমি ফাদাৰ আৰু সনৰ ৰেচিঅ' পাই যাম বাপেকৰ যেটো বয়স হয় পুতেকতকে কিমান বেছি কৈছে 3 টাইমছ মোৰ বুলি কৈছে 3 গুণ বেছি বুলি কৈছে সো obviously ইয়াতে ফাদাৰ আৰু সন পুতেক আৰু সনৰ যেটো ৰেচিঅ' ফাদাৰ এণ্ড সন এটা 3 টাইমছ মোৰ বুলি কৈছে সো obviously সনটো যদি 1 হৈ থাকে obviously ফাদাৰ টু 1 তকে 3 টাইমছ বেছি 3 টাইমছ মোৰ মানে 4 হৈ যাব ওকে তেতিয়া হলে চাওক after 8 years he would be 2.5 times of his son মানে 8 বছৰ পিছত বাপেকৰ যেটো এজ হ'ব হেতু পুতেকতকে 2.5 টাইমছ বেছি হ'ব সো obviously আমাৰ কোৱেশ্চনত যেটো কৈছে সেকেন্ড লাইনটোৰ মিনিং টু সব প্লাস 8 এই যেটো ৰেচিঅ' পাইছে 4:1 এটো আপোনালোকৰ ফাদাৰ আৰু সনৰ প্ৰেজেন্ট এজৰ পৰা 8 বছৰ পিছত তাৰমানে প্লাস 8 ইয়াৰ্স প্লাস 8 ইয়াৰ্সৰ যেটো ৰেচিঅ' আহিব ফাদাৰ আৰু সনৰ কিমান বুলি কৈছে হি উড বি 2.5 টাইমছ মানে বাপেকৰ যেটো এজ হ'ব ফাদাৰ উইল বি ইকুৱেল টু 2.5 টাইমছ অফ হিজ সন মানে এটোৱে হ'ব সো এটো এটা ইকুৱেশন এই ইকুৱেশনটো যদি আপোনালোকে মিক্স ফ্ৰেকশনটো যদি আপোনালোকে কনভাৰ্ট কৰি লয় সো ফাদাৰ উইল বি ইকুৱেল টু 2.5 ক মই যদি প্ৰপাৰ ফ্ৰেকশনত লিখিবলৈ যাও obviously এটো 5/2 লিখিব পাৰো 5/2s সো f/s যদি মই কৰিবলৈ চাও এটো হৈ যাব আপোনালোকৰ 5/2 তাৰ মানে যেটো ৰেচিঅ' পাম ইয়াৰ পৰা যদি f/s মই এটো কৰি দেখাইছো f/s will be equal to 5:2 সো obviously যেটো 8 বছৰ পিছৰ ৰেচিঅ' হ'ব ফাদাৰ আৰু সনৰ হেতু আমাৰ কিমান হ'ব 5:2 হৈ যাব ওকে সো এখিনি মই দেখাবলৈ কৰিলো 5:2 হৈ যাব after 8 years 8 বছৰ পিছত যেটো ৰেচিঅ' ওলাব ফাদাৰ আৰু সনৰ হেতু 5:2 ওকে সো এতিয়া চাওক এই ৰেচিঅ'টোৰ পৰা আমি যেটো একচুয়াল এজ হয় হেতু বা উলিয়াইলো সো চাওক যেটো গ্যাপ হৈছে কিমান হৈ আছে 4 ৰ পৰা 5 হৈছে 1 আৰু 1 ৰ পৰা 2 1 তাৰ মানে কিমান কে ইনক্ৰিমেন্ট হ'ল 1 পাৰ্ট আৰু ইয়াটো 1 পাৰ্ট ডেট ইজ হয় আমি ইয়াতে আৰু এক্সট্ৰা কে আমি আমাৰ ফালৰ পৰা বেলেঞ্চ কৰিব নালাগে কাৰণ দুইটা ক্ষেত্ৰতে ইকুৱেল ইনক্ৰিমেন্ট হৈছে আৰু যেটো প্ৰেজেন্টৰ পৰা যেটো 8 বছৰলৈকে ডিফাৰেন্স কিমান এজ হৈ যাব 8 ইয়াৰ্স আছে সো obviously 0 পৰা 8 obviously এটো 8 ইয়াৰ্স হৈ যাব ওকে 8 ইয়াৰ্স হৈ যাব তাৰমানে ইয়াতে obviously যেটো 1 পাৰ্ট হৈ আছে 1 পাৰ্ট ইয়াতে কিমান হৈ যাব 1 পাৰ্টৰ ভ্যালুটো 8 ইয়াৰ্স হৈ যাব ওকে ইয়াতে 1 পাৰ্টৰ ভ্যালুটো আমাৰ 8 ইয়াৰ্স হৈ যাব সো obviously 1 পাৰ্টৰ ভ্যালু যদি 8 ইয়াৰ্স হৈ যায় মুক কি উলিয়াবলৈ দিছে after further 8 years how many times would be his son's age আৰু 8 বছৰ পিছত তাৰ মানে এই প্ৰেজেন্ট এজৰ পৰা আমি +8 কৰি যেটো আহিলো 8 ইয়াৰ্সৰ লৈকে এটো ৰেচিঅ' 5:2 পালো ইয়াৰ পৰা নেক্সট 8 ইয়াৰ্স তাৰ মানে এই প্ৰেজেন্টৰ এটো এই প্ৰেজেন্টৰ পৰা 8 বছৰ আমি আহিলো আকৌ 8 বছৰ আমি যাব লাগিব that means ইয়াতে যেটো 8 ইয়াৰ্স হৈ আছে
প্ৰেজেন্টৰ পৰা +8 সো +8 বুলি লিখিম +8 ইয়াৰ্ছৰ যেটো আমি এজ পালো এটো 5:2 হৈ আছে সো এই এজটো যদি আমি উলিয়াব পাৰো এটো ৰেশিও আমাৰ 5:2 এ আছে ফাদাৰ আৰু সনৰ যেটো ৰেশিও হৈ আছে এটো 5:2 আছে এটো এজ যদি আমি উলিয়াবলৈ যাও চাওক আপোনালোকে 1 পাৰ্টৰ ভ্যালুটো 8 হৈ আছে এই এজটো যদি আমি উলিয়াবলৈ যাও আমি দুটা ক্ষেত্ৰত 8 টো মাল্টিপ্লাই কৰিম সো মাল্টিপ্লাই যদি কৰো আমি 40 ইয়াৰ্ছ পাম ফাদাৰৰ কেছটো আৰু সনৰ কেছটো আমি 16 ইয়াৰ্ছ পাম সো এই যেটো 40 ইয়াৰ্ছ আৰু 16 ইয়াৰ্ছ পাইছে এই এজটো কোৰ পৰা পাইছে প্ৰেজেন্টৰ পৰা 8 বছৰ পিছৰ 8 বছৰ পিছৰ এজটো ফাদাৰ আৰু সনৰ যেটো 8 বছৰ প্ৰেজেন্ট এজৰ পৰা 8 বছৰ পিছৰ যেটো এজ হ'ব ফাদাৰ আৰু সনৰ মাজত হেতু আপোনালোকৰ 40 আৰু 16 হ'ব নেক্সট আমাক কি উলিয়াইছে আফটাৰ ফাদাৰ 8 ইয়াৰ্ছ বুলি কৈছে তাৰ মানে অবিয়াসলি +8 ইয়াৰ্ছ যেতিয়া হ'ব এটো বস্তু +8 ইয়াৰ্ছ আমি ইয়াতে কৰিম ফাদাৰ 8 ইয়াৰ্ছ উলাইছো আকৌ ইয়াতে +8 ইয়াৰ্ছ তাৰ মানে 8 বছৰ আৰু বাঢ়ি যাব ফাদাৰ আৰু সনৰ যেতিয়া বাঢ়িব তো দুইটাৰে 8 বছৰ একেলগেই বাঢ়িব সো অবিয়াসলি ইয়াতে চাওক 40 + 8 আমাৰ কিমান হৈ যাব 48 আৰু যেটো 16 আছে তাতে কিমান হৈ যাব 24 সো এই যেটো 48 ইয়াৰ্ছ আৰু 24 ইয়াৰ্ছ এইটোৱে আমাৰ ফাইনাল যেটো কোৱেশ্চনত কৈছে প্ৰেজেন্টৰ পৰা তাৰ মানে 8 প্ৰেজেন্টৰ পৰা টোটাল কিমান ইনক্ৰিমেন্ট হ'ব 16 তো প্ৰেজেন্টৰ পৰা আমি 16 ইয়াৰ্ছৰ যেটো ইনক্ৰিমেন্ট হ'ব ইয়াতে 8 বছৰ প্ৰথম 8 বছৰৰ ৰেশিওটো 5:2 হ'ল তাৰ পিছত নেক্সট আৰু 8 বছৰ যেটো এজ হ'বগে হেতু কিমান হৈ যাব 48 আৰু 24 আমি এটো বস্তু কেনেকৈ উলিয়ালো এটো বস্তু আমি ইয়াতে ৰেশিওটো এই প্ৰথম যেটো পাৰ্ট কৰিলো ইয়াতে ৰেশিওটো আমি কম্পেয়াৰ কৰি ললো এই পাৰ্টটোৰ পৰাই আমি 1 পাৰ্টৰ ভ্যালুটো উলিয়ালো তাৰ পিছত যেটো ফাদাৰ আৰু সন বাপেক আৰু পুতেকৰ যেটো বয়স 8 বছৰ পিছত প্ৰেজেন্ট এজৰ পৰা সেই বস্তুটো উলিয়ালো ওকে তাৰ মানে আলটিমেটলি আমি তাৰ পিছত 8 বছৰ পাস কৰিলো ফাদাৰ যাবলৈ আমি কিমান পালোগে 48 আৰু 24 24 আৰু 48 সো অবিয়াসলি আমাক কি সুধিছে কোৱেশ্চন হাউ মেনি টাইমছ উড বি হিজ সনস এজ ফাদাৰতকে কিমান ফাদাৰৰ এজটো কিমান হৈ যাবগে সনতকে 24 ৰ কিমান হয় obviously এটো 2 টাইমছ হয় 24 ক যদি আমি ইনটু 2 টাইমছ কৰো তেতিয়া হলে আমি 48 পাম তাৰ মানে ফাদাৰ ইজ ইকুৱেল টু 2s তাৰমানে ফাদাৰ যেটো এজ হয় 48 টু এটো কিমান হৈ যায় 2 ইনটু 24 তাৰ মানে 2 টাইমছ হয় 2 টাইমছ হয় সো obviously কিমান গুণ বেছি হেতুৱে সুধিছে আমাক কোৱেশ্চনত কোৱেশ্চন নম্বৰ এ যেটো 2 টাইমছ আছে এইটোৱে আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব ইয়াতে সো আই হোপ আপোনালোকে কোৱেশ্চনবোৰ মোৰ লগত প্ৰেক্টিছ কৰি আছে আৰু কোৱেশ্চনবোৰ আপোনালোকে নিজে ৰিড কৰি পেলাই নিজেও কোৱেশ্চনবোৰ পেন পেপাৰৰ লগত সলভ কৰিবলৈ চাম ওকে সো নেক্সট আমি আগবাঢ়িম আমি কৈছিলো আমি যিমানটো লোকে পাৰো আমি কোৱেশ্চনবোৰ ৰেশিওৰ সহায়তে কৰিবলৈ চাম আমি আজি কোনো x আৰু y নধৰো যত ধৰিব লাগে ইকুৱেশ্যন ফৰ্ম কৰিব লাগে উপায় নাপালে আমি কোৱেশ্চনটো কৰিবলৈ চাম কিন্তু যিমানখিনি লোকে হয় এজ ৰিলেটেড প্ৰবলেম বিলাক আমি ৰেশিও ইউজ কৰি ডাইৰেক্টলি কৰিবলৈ চাম সো ইয়াতে সব কোৱেশ্চনটো অলপ দীঘল হয় কোৱেশ্চনটো একবাৰ আপোনালোকে নিজে পঢ়িব ইয়াতে কৈছে দা ৰেশিও অফ দি প্ৰেজেন্ট এজ অফ ৰোহন এণ্ড সোহন এই দুটা মানুহ কৈছে ৰোহন এণ্ড সোহন is to 3 বুলি কৈছে মই লিখি লৈছো যেটো কোৱেশ্চনত কৈছে r/s বুলি ধৰিছো ৰোহন এণ্ড সোহন r/s ৰ যেটো ৰেশিও হৈছে এটো কিমান বুলি কৈছে আমাক 2:3 বুলি কৈছে ওকে নেক্সট কি বুলি কৈছে এণ্ড দা ৰেশিও অফ দি প্ৰেজেন্ট এজ অফ সোহন এণ্ড মোহনৰ এতিয়া তিনটা মানুহ আছে প্ৰথমটো কি বুলি ক'লে ৰোহন আৰু সোহন এহঁতৰ যেটো এজ ৰেশিও হয় এটো 2:3 প্ৰেজেন্ট বুলি কৈছে ওকে আকৌ কৈছে এণ্ড দা ৰেশিও অফ সোহন এণ্ড মোহন এটো প্ৰেজেন্ট হয় সোহন আৰু মোহন তাৰ মানে সোহন আৰু মোহন ইয়াতে তিনটা মানুহ আছে ৰোহন সোহন এণ্ড মোহন এতিয়া সোহন আৰু মোহনৰ যেটো ৰেশিও হেতু কিমান বুলি কৈছে 2:3 বুলিয়ে কৈছে তেতিয়া হলে এটো চাওক এবাৰ ৰেশিও পালো আমি ৰোহন আৰু সোহনৰ আৰু নেক্সট ৰেশিওটো আমি সোহন আৰু মোহন দুটা r/s পাইছো আৰু এবাৰ s/m একবাৰ ৰোহন আৰু সোহন আৰু একবাৰ সোহন আৰু মোহন দুটা ৰেশিও সো অবিয়াসলি এনেকুৱা যেতিয়া দুটা ৰেশিও থাকে এটোটো ৰেশিওটো ইউনিফৰ্ম হৈ থকা নাই সো ৰেশিওৰ ওপৰত যেতিয়া মই ক্লাছ এটা আনিছিলো তাতে মই কৈছিলো ৰেশিওবোৰ কেনেকৈ ইউনিফৰ্ম কৰিব লাগে যেতিয়া আমাৰ কমন ৰেশিও এটা থাকে তিনিজন ব্যক্তি থাকে তিনিজনৰ মাজত এজন কমন হৈ যায় কিন্তু আমাৰ তেতিয়া কি হয় ৰেশিওটো আমাৰ তিনিজনৰ মাজত কিমান ডিভিজন হৈছে হেতু আমি ক'ব নোৱাৰো কাৰণ এজন মানুহ কমন হৈ আছে a b c a আৰু b ৰ যেটো ৰেশিও হেতু যদি 4:5 b আৰু c যেটো 2:3 সো obviously in that case আমি a b c যেটো সিঙ্গল ৰেশিও ইউনিফৰ্ম ৰেশিও সেই বস্তুটো আমি ক'ব নোৱাৰো তো হেতু বস্তু আমি ইউনিফৰ্ম কৰি ল'ব লাগিব সো এই কোৱেশ্চনটো আমি ঠিক হেনেকুৱাই কৰিম ইয়াতে যেটো প্ৰথম ক'লে ৰোহন আৰু সোহনৰ যেটো ৰেশিও হয় এটো 2:3 বুলি কৈছে আৰু নেক্সট কৈছে সোহন আৰু মোহন তেওঁলোকৰ যেটো ৰেশিও হয় হেতু 2:3 সো এতিয়া আমি ট্ৰাই কৰিম ৰোহন সোহন আৰু মোহন তিনিটাৰে ইউনিফৰ্ম ৰেশিও উলিয়াবলৈ সো তিনিটাৰে যদি মই ইউনিফৰ্ম ৰেশিও উলিয়াবলৈ চাও obviously ইয়াত কিমান হৈ যাব আপোনালোকে ইউনিফৰ্ম কৰিবলৈ
কি কৰিব ইয়াত যেটো ব্ল্যাঙ্ক স্পেস হৈ আছে আৰু ইয়াতে এটা খালি স্পেস আছে এই খালি স্পেসটো অবিয়াসলি ইয়াৰ যেটো নেক্সট ওচৰৰ নেইবাৰ নাম্বাৰ এটো 3 হৈ আছে এই 3 টো ইয়াতে পুট কৰি দিব আৰু এই যেটো খালি স্পেস ইয়াত 2 হৈ আছে এই 2 টো ইয়াত পুট কৰি দিব তাৰ পিছত আপোনালোকে মাল্টিপ্লিকেশন কৰিব এনেকে সো 2 into 2 obviously 4 হৈ যাব 3 into 2 obviously 6 হৈ যাব আৰু 3 into 3 obviously to 9 হৈ যাব তাৰমানে যেটো ইউনিফৰ্ম ৰেশিও পাম Rohan is to Sohan is to Mohan এই তিনটা মানৰ হেতু আমি কিমান পাম 4 is to 6 is to 9 পাম সো এটুৱে আমাৰ সিঙ্গল ইউনিফৰ্ম ৰেশিও তিনটাৰ মাজত সো এতিয়া আমি এই ৰেশিওটো পোৱাৰ পিছত আমি কোৱেশ্চনটোলৈ আৰু আগবাঢ়িম সো যেটো প্ৰেজেন্টৰ ৰেশিও এই যেটো ৰেশিও পাইছো Rohan Sohan আৰু Mohanৰ এটু কিন্তু প্ৰেজেন্টেজৰ ৰেশিও ওকে এটু প্ৰেজেন্টেজ ৰেশিও হয় ওকে এটু প্ৰেজেন্টেজ ৰেশিও হয় সো এতিয়া নেক্সট আমাৰ কোৱেশ্চনত যি কৈছে হেতু আমি কৰিবলৈ চাম ইয়াত কৈছে after 15 years Mohan dies and at that time the age of Rohan becomes 7/9 after 15 years তাৰমানে এই প্ৰেজেন্টেজৰ পৰা 15 years পিছত after 15 years Mohan dies আৰু এই মৰা সময়ত কি হৈ যায় Rohanৰ যেটো এজ যৰ ৰেশিও Sohanৰ লগত 7 or 9 তাৰমানে r এই যেটো Rohan হয় it becomes equal to 7/9 of Sohan so r by s Rohan আৰু Sohanৰ যেটো ৰেশিও হ'ব হেতু 7/9 so এটু 7/9 r is to s a is to 7 is to 9 যেতিয়া হ'ব এই 7 is to 9 টো কেতিয়া হৈ আছে after 15 years তাৰমানে plus 15 years পিছত প্ৰেজেন্টৰ পৰা plus 15 years পিছত যেটো ৰেশিও হ'ব Rohan আৰু Sohanৰ হেতু 7 is to 9 হ'ব সো আমাৰ ওচৰত কি আছে এটা দুটা ৰেশিও আছে এটা আপোনালোকৰ প্ৰেজেন্টেজৰ ৰেশিও আছে Rohan Sohan Mohan তিনিটাৰে আৰু এটা কি আছে 15 years পিছত যেটো Rohan আৰু Sohanৰ ৰেশিও আছে এইটো আছে সো আমি এই দুটা বস্তু এটা ইউজ কৰিম আৰু ইনফৰমেশন কোৱেশ্চনত নাই কোৱেশ্চনৰ পৰা ইনফৰমেশন যিখিনি আছিল হেখিনি আমি ইয়াতে উলিয়াই ললো এটো এটা পাইছো ডাটা আৰু এটো এটা ডাটা সো এই ডাটাখিনি আমি এটা ইউজ কৰিম Rohan Sohan Mohan প্ৰেজেন্টেজ to 4 is to 6 is to 9 Rohan is to Sohan is to Mohanৰ যেটো ডাটা হয় এটো 4 is to 6 is to 9 বুলি কৈছে আৰু 15 years পিছত বুলি কৈছে এই যেটো ৰেশিও এটো প্ৰেজেন্টেজৰ ৰেশিও মই প্ৰেজেন্ট বুলি লিখিম আৰু 15 years পিছত no yes after 15 years plus 15 so plus 15 years পিছত কি হৈ আছে এই প্ৰেজেন্টৰ পৰা plus 15 years পিছত আমি তিনটা ৰেশিও পোৱা নাই আমি কোন দুটা মানুহৰ ৰেশিও পাইছো Rohan আৰু Sohan 7 is to 9 so r is to s okay এটো হৈ আছে 7 আৰু ইফালে হৈ আছে 9 আমি Mohanৰ একো ডাটা পোৱা নাই after 15 years আমি যেটো ৰেশিও পাইছো Rohanৰ পাইছো আৰু Sohanৰ পাইছো Mohanৰ কিন্তু এতিয়ালৈকে আমি ডাটাটো পোৱা নাই ওকে এতিয়া আমি এটা বস্তু কৰিম ইয়াৰ পৰা এই যেটো Rohan Sohan আছে ইয়াৰে যেটো এজ ডিফাৰেন্স আপনি প্ৰেজেন্টটো হটা 0 বুলি ধৰো 0 পৰা 15 ইয়াৰ যেটো ইয়াৰৰ ডিফাৰেন্স হ'ব ইয়াৰ গ্যাপ হ'ব হেতু 15 ইয়ার্স ওকে এটো আমি ডাইৰেক্ট গম পাইছো প্লাস 15 ইয়ার্স ৰেশিও ওয়াইজ সাম এতিয়া r is to wise ব্যালেন্স হৈ আছে নাই সব 4 ৰ পৰা 7 কিমান পাৰ্টৰ ইনক্ৰিমেন্ট 3 পাৰ্ট 6 ৰ পৰা 9 কিমান পাৰ্টৰ ইনক্ৰিমেন্ট হৈছে obviously 3 পাৰ্টৰ হৈছে সো obviously এটো 3 কে বাঢ়িছে 3 পাৰ্ট আৰু 3 পাৰ্ট আৰু কোৱেশ্চনত এই 3 পাৰ্টৰ ভ্যালুটো আমাৰ কিমান হৈ আছে 15 হৈ আছে সো obviously 3 পাৰ্টৰ ভ্যালুটো 15 হৈ আছে 15 ইয়ার্স হৈ আছে সো 1 পাৰ্টৰ ৰেশিও ওয়াইজ যদি ভ্যালু হ'ব obviously এটো 5 ইয়ার্স হ'ব সো obviously 1 পাৰ্টৰ ভ্যালুটো 5 ইয়ার্স হ'ব এতিয়া যদি মোক এতিয়া প্ৰেজেন্টেজটো খুদে obviously ইয়াতে প্ৰেজেন্টেজৰ ৰেশিওটো আপোনালোকে দেখিছে কিমান হৈ আছে প্ৰেজেন্টেজৰ যেটো ৰেশিও হৈ আছে এটো আপোনালোকৰ 4:6:9 হৈ আছে মই কি কৰিম যেটো 1 পাৰ্টৰ ভ্যালু পাইছো এটো বস্তু প্ৰেজেন্টেজত পুট কৰি দিম যদি মই এই বস্তুটো প্ৰেজেন্টেজত পুট কৰি দিও প্ৰেজেন্টেজ Rohan is to Sohan is to Mohan okay Rohan is to Sohan is to Mohan এই বস্তুটো যদি মই পুট কৰি দিও obviously এটা 4 আছে 4 into কিমান হৈ যাব 5 আৰু ইয়াতে কিমান হৈ যাব Sohan is 6 part so 6 into ratio by 6 part 6 into 1 part of value 5 6 into 5 and Mohan is 9 part so 9 into 1 part of value to 5 হৈ আছে so 5 হৈ আছে so এখিনি মাল্টিপ্লাই যদি মই কৰো মই obviously ইয়াৰ পৰা কি পাম তেওলুকৰ প্ৰেজেন্ট এজ so obviously 4 into 5 20 years তাৰমানে Rohanৰ যেটো এজ হয় হেতু 20 years হ'ব আৰু যেটো Sohan আছে 6 into 5 30 years Sohanৰ প্ৰেজেন্ট এজ টু 30 years আৰু Mohanৰ যেটো প্ৰেজেন্ট এজ হেতু পাই যাব হেতু আমাৰ 95 45 years এতিয়া এখিনি ডাটা মই ইয়াৰ পৰা উলিয়াব পাৰিছো
নেক্সট মই চাম কুৱেশ্যনত মোক কি উলিয়াব দিছে so obviously মোক কুৱেশ্যনত চাও কি ফাইন্ড দা লাষ্টত যেটো লাইন আছে ফাইন্ড দা এজ অফ মোহন এট দা টাইম অফ ডেথ so মোহন যেতিয়া ঢুকাইছিলে যেতিয়া ডেথ হৈছিলে তেখেতৰ হে ডেথ সময়ত তেওঁলোকৰ মোহনৰ বয়সটো কিমান আছিল হেতু বস্তু আমাক কুৱেশ্যনত উলিয়াব দিছে আমি জানো মোহন কিমান বছৰ পিছত ঢুকাইছে হেতু চাও আফটাৰ 15 ইয়াৰ্স মোহন ডাইস মোহন কেতিয়া ঢুকাইছে প্ৰেজেন্ট এজৰ পৰা 15 ইয়াৰ্স পিছত আমাৰ ওচৰত কি আছিল প্ৰেজেন্ট এজৰ ৰেশিওটো আছিল so obviously মই ইয়াৰ পৰা কি উলিয়াইছিলো পুট কৰি পেলাই আমি গোটেই গিটাৰে প্ৰেজেন্ট এজ উলিয়াইছিলো रोहनৰো উলাইছো সোহনৰো উলাইছো মোহনৰো উলাইছো আৰু মোহনৰ যেটো প্ৰেজেন্ট আছে হেতু 45 বুলি পাইছো that means প্ৰেজেন্টৰ পৰা যদি 15 ইয়াৰ্স পিছত মোহন ঢুকাই যায় if মোহন dies এটো so মোহনৰ যেটো এজ আছে after 15 years প্ৰেজেন্টৰ পৰা কিমান হৈ যাব 45 টু প্ৰেজেন্ট এজ আছে so plus 15 so after 15 years মানে 60 years এই 60 years ৰে মোহনৰ ডেথ হৈছিল so ঢুকুৱা যেটো ডেথ হয় এটো হয় 60 years এজত মোহন ঢুকাইছিল আৰু হেতু আমাক কোৱেশ্যনত উলিয়াব দিছে so যেটো ডাটা দিছে হেতুত আপোনালোকে কনসেন্ট্ৰেট কৰিব so বাকিখিনি ডাটা আমি যত লাগে তেনেকে আমি পুট কৰি যাম so কোৱেশ্যনটো আমি তিনটা পাৰ্টত ডিভাইড হৈ আছিল ফাৰ্স্ট অফ অল আমি ৰেশিওটো ইনফৰ্ম কৰিব লাগিছিল নেক্সট আমাক এটা ৰেশিও দিছিল দুজন মানুহৰ ভিতৰত হেতু দিছিলে रोहन আৰু সোহনৰ যেটো এজ ৰেশিও হেতু দিছিলে ডেটটো দিছিলে আপোনালোকৰ আফটাৰ 15 ইয়াৰ্সৰ পিছত তাৰমানে 7:9 যেটো ৰেশিও পাইছো এটো প্ৰেজেন্টৰ পৰা আফটাৰ 15 ইয়াৰ্স সেই কাৰণে মই ইয়াতে +15 বুলি দিছো তাৰ পিছত আমি ৰেশিওটো কম্পেয়াৰ কৰিলো এই দুটা ৰেশিও আমি কম্পেয়াৰ কৰিলো কম্পেয়াৰ কৰি পেলাই আমি কোৱেশ্যনটো সলভ কৰিছো so I have কোৱেশ্যনটো আপোনালোকে বুজি পাইছে অলপ দিঘল থাকিলেও আপোনালোকে কোৱেশ্যনটো কিন্তু ৰেশিওৰ সহায়ত ইজিলি কৰিব পাৰিব so মই মোক যে উলিয়াবল দিছিলে মোহনৰ যেটো প্ৰেজেন্ট এজ এটো মই কিমান পাইছো এটো মই পাইছো 60 ইয়াৰ্স অপচন নম্বৰ বি যেটো হ'ব এটো আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব so okay question was lengthy but question was ratio যদি আমি এপ্লাই কৰিবলৈ চাও কোৱেশ্যনটো আমি ইজিলি সলভ কৰিব পাৰো so next আগৰ কোৱেশ্যনটো নিচিনা এটা কোৱেশ্যন আমি সেম কোৱেশ্যনে পাইছো এই কোৱেশ্যনটো এবাৰ নিজে ট্ৰাই কৰি চাব আগৰ কোৱেশ্যনটো নিচিনা এটা সেম কোৱেশ্যন এটো যেটো কোৱেশ্যন আছে ইয়াৰ নিচিনা সেম কোৱেশ্যন so ইয়াতে দুটা মানুহ দিছে তেওঁলোকৰ মাজৰ ডিফাৰেন্স to respective ratio of the ages of Ravi and Bimal এতিয়া ৰবি আৰু বিমলৰ কথা কৈছে বিফৰ 6 ইয়াৰ্স তাৰমানে ইয়াতে আমাক এতিয়া প্ৰেজেন্ট এজটো দিয়া নাই কিন্তু আমাক কি বুলি কৈছে বিফৰ 6 ইয়াৰ্স বুলি কৈছে বিফৰ 6 ইয়াৰ্স যেটো ৰেশিও দিছে হেতু 13:11 বুলি কৈছে নেক্সট আকৌ কি বুলি কৈছে নেক্সট আমাক কৈছে the respective ratio of the age of Bimal before 4 years and after 4 years will be 3:4 so before 4 years and after 4 years Bimaলৰ যেটো এজ হয় ৰেশিও হ'ব হেতু 3:4 বুলি কৈছে ওকে যিখিনি প্ৰথমতে দিছে সেইখিনি আমি কোৱেশ্যনত বনাইলো the respective ratio of the age of Ravi and Bimal before 6 years তাৰমানে ৰবি আৰু বিমল r আৰু b r is to b বুলি ধৰিছো এটো কৈছে before 6 years তাৰমানে -6 so before 6 years এটো ৰেশিও বনি আছে এটো কিমান হৈ আছে 13:11 ওকে এটো before 6 years বনি আছে 13:11 তাৰ পিছত আমাক কি ডাটা দিছে আমাক কৈছে the respective ratio of the age of Bimal before 4 years and after 4 years is 3:4 তাৰমানে বিমলৰ যেটো এজ প্ৰেজেন্টৰ পৰা 4 ইয়াৰ্স আগত আৰু প্ৰেজেন্ট এজৰ পৰা 4 ইয়াৰ্স পিছত যেটো ৰেশিও দিছে হেতু 4:3 দিছে so obviously ইয়াৰ পৰা মই এটা কাম কৰিব বুজি পাইছো যে প্ৰেজেন্টটো যদি 0 হয় আফটাৰ 4 ইয়াৰ্স +4 বিফৰ 4 ইয়াৰ্স -4 4 আৰু 4 যেটো ডিফাৰেন্স আহিব হেতু টোটাল 8 ইয়াৰ্সৰ আহিব so one পাৰ্টৰ ভ্যালু ইয়াতে 8 হৈ থাকিব so obviously ইয়াত যেটো ৰেশিও দিছে 3:4 one part যদি 8 হৈ থাকে so obviously 3 into 8 24 and 4 into 8 32 obviously মই কোৱেশ্যনটো দেখুৱাই দিম এটো আপোনালোকে এনেকে মই যেটো কনসেপ্ট ইউজ কৰিছো হেনেকে যদি আপোনালোকৰ যাবলৈ মন নাই so obviously আপোনালোকে ইয়াত যদি চাও the respective ratio of age of the Bimal before 4 years and after 4 years তাৰমানে বিমলৰ এজটো যদি আজি b বুলি ধৰিছো তাৰমানে b before 4 years -4 after 4 years b +4 এটো বস্তুৱে কৈছে কোৱেশ্যনত এই ৰেশিওটো আমি 3/4 এতিয়া আপোনালোকে কি কৰিব এখিনি বস্তু সলভ কৰিবলৈ চাব সলভ কৰি পেলাই b ভ্যালু পাব মই কি কৈ আছো কনসেপ্টটো আপোনালোকে b ৰেশিওটো প্ৰেজেন্ট এজটো b হৈ আছে সো b আফটাৰ 4 ইয়াৰ্স যদি হয় +4 আৰু বিফৰ 4 ইয়াৰ্স যদি হয় এই প্ৰেজেন্টটো p বুলি ধৰিছো b -4
So এহে দুটাৰ মাজত যেটো ডিফাৰেন্স হয় -4 আৰু +4 obviously to যেটো এজৰ গ্যাপ হ'ব হেতু 8 years হ'ব so it means one partor যেটো ভ্যালু হয় হেতু 8 years হৈ যাব আৰু যেটো ৰেশিও দিছে before 4 years after 4 years তাৰ মানে before 4 years মানে এটো 3 part হৈ আছে আৰু ইয়াতে after 4 years মানে 4 part হৈ আছে ওকে এটো 3 part হৈ আছে এটো 4 part হৈ আছে so one partor ভ্যালু তো যদি মই 8 পাই আছো ইয়াৰ পৰা যদি মই চাও 3 partor ভ্যালু তো তাৰ মানে প্ৰেজেন্ট এজৰ পৰা 4 বছৰ পিছত প্ৰেজেন্ট এজৰ পৰা 4 বছৰ আগতে যেটো এজ হ'ব বিমলৰ হেতু obviously 3 into 8 24 years হৈ যাব 24 years হৈ যাব আৰু প্ৰেজেন্ট এজৰ পৰা 4 বছৰ পিছত যেটো এজ হ'ব 8 into 4 ইয়াতে 4 পাৰ্ট আছে হেতু হৈ যাব 32 years এনেকে উলিয়াব পাৰে বাৰু এটো কনসেপ্ট হয় এটো তাৰ পিছত আমাক এতিয়াও আমি প্ৰেজেন্ট এজ পোৱা নাই আপোনালোকে চাওক আমি যেটো 24 বিমলৰ আমি দুটা এজ পাইছো এটা 24 পাইছো এটা 32 পাইছো এই যেটো 24 পাইছো এটো এজ টু প্ৰেজেন্ট এজৰ পৰা 4 বছৰ পিছৰ এজ হয় আগৰ নহয় এটো -4 পিছৰ এজ হয় আৰু যেটো 32 পাইছো প্ৰেজেন্ট এজৰ পৰা 4 বছৰ পিছত +4 পিছৰ এজ হয় so it 24 is before present years and this 32 is after the 4 years after 4 years from the present so present লৈকে যদি যাব লাগে মই 32 পৰা লগত কি কৰিব লাগিব -4 কৰিব লাগিব কাৰণ এই যেটো 32 পাইছো এটো মই প্ৰেজেন্ট এজৰ পৰা 4 বছৰ পিছত পাইছো প্ৰেজেন্টলৈ যাবলৈ -4 32 -4 কিমান হৈ যায় obviously 28 years হৈ যায় ঠিক আছে নেক্সট চাওক এই যেটো 24 পাইছিলো এই 24 টো মই প্ৰেজেন্ট এজৰ পৰা 4 বছৰ আগৰ এজটো তাৰ মানে প্ৰেজেন্টলৈ যদি মই যাব লাগে obviously 24 টো কি 4 বছৰ আগৰ এজ হয় প্ৰেজেন্টলৈ যদি মই যাব লাগে ইয়াত +4 কৰিব লাগিব তো 24 + 4 28 সো আপনি জুন ভালৰ পৰা নুলিয়াই কিয় বস্তুটো 28 হৈ থাকিব সো এটো বস্তু আপোনালোকে এনেকেও কৰিব পাৰে বা এনেকে যদি কৰিবলৈ মন নাই আপোনালোকে ইকুৱেচন সলভ কৰিব ইকুৱেচন যদি সলভ কৰিবলৈ চাই তেতিয়া হলে এটো কিমান হৈ যাব 4b - 16 will be equal to 3b + 12 তাৰ পিছত এটো সক এটো b হৈ যাব b will be equal to 28 ইকুৱেচন সলভ কৰিলে ডাইৰেক্টলি যেটো প্ৰেজেন্ট ইজ পাই এটো মই পাই গৈছো বা এটো ইকুৱেচন সলভ নকৰি আপোনালোকে যদি মাইন্ডটো এনেকে কনসেপ্টটো ইউজ কৰিব বিচাৰিছিলে তেতিয়াও কৰিব পাৰে তাৰমানে b ৰ যেটো প্ৰেজেন্ট ইজ হেতু 28 হেতু মই পাইছো এই সেন্টেন্সটোৰ পৰা মাজৰ যেটো সেন্টেন্স ৰেসপেক্টিভ ৰেশিও নেক্সট থাৰ্ড সেন্টেন্সটো পঢ়িব ইয়াতে কৈছে দা ৰেসপেক্টিভ ৰেশিও of the present age of Bimal and Vikas is 7:6 তাৰমানে প্ৰেজেন্ট এজৰ কথা কৈছে তাৰমানে প্ৰেজেন্ট এজটো মই 0 বুলি ধৰো বা p বুলি ধৰো এটো কাৰ ৰেশিও দিছে বিমল এণ্ড বিকাশ বুলি দিছে তাৰমানে b is to v এতিয়া b is to v ৰেশিওটো কৈছে b is to v ৰ যেটো ৰেশিও হেতু কিমান দিছে 7:6 বুলি কৈছে ওকে সো এতিয়া আমাক উলিয়াব দিছে ফাইন্ড দা ডিফাৰেন্স বিটুইন দা প্ৰেজেন্ট এজ অফ ৰবি এণ্ড বিকাশ সো এতিয়া এটা কথা চাওক বিমল আৰু বিকাশ এই বি আৰু ভিৰ যেটো প্ৰেজেন্ট এজৰ ৰেশিও দিছে হেতু আমাক 7:6 বুলি দিছে আমি অলৰেডি বিৰ যেটো প্ৰেজেন্ট এজ হেতু উলিয়াই থৈ দিছো 28 তাৰ মানে এই যেটো 7 পাৰ্টৰ ভ্যালু হ'ব লাগে এটো কিমান হ'ব লাগে একচুয়ালি ইয়াৰ ওয়াই যদি চাও 28 ইয়ার্স তাৰ মানে 7 পাৰ্টৰ ভ্যালু 28 তাৰ মানে 1 পাৰ্টৰ ভ্যালু কিমান হ'ব obviously 7 into 4 1 পাৰ্টৰ ভ্যালু 4 হৈ যাব এতিয়া যেটো বিকাশ আছে ভি তেখেতৰ প্ৰেজেন্ট এজটো মই ইয়াৰ পৰা উলিয়াব পাৰো কাৰণ বিমল আৰু বিকাশৰ যেটো ৰেশিও হয় হেতু আমাক দি থৈ দিছে 7:6 বুলি সো ইয়াৰ পৰা যদি মই বিকাশৰ প্ৰেজেন্ট এজটো উলিয়াও obviously ইয়াতে মই 6 into 4 কৰিম এটো মই 24 ইয়ার্স পাম দিস ইজ দা প্ৰেজেন্ট এজ অফ বিকাশ তাৰমানে মই কি পালো বিৰ প্ৰেজেন্ট এজ পালো কিমান b is equal to 28 years আৰু বিকাশ মানে v এটা এটো এই ভিৰ যেটো প্ৰেজেন্ট এজ হেতু মই 24 পাইছো এই দুটা বস্তু পালো কিন্তু আমাক উলিয়াব কি দিছে আমাক উলিয়াব দিছে ফাইন্ড দা ডিফাৰেন্স বিটুইন ৰবি এণ্ড বিকাশ ওকে বিকাশটো মই 24 পাই থৈ দিছো মোক এতিয়া ৰবিৰ প্ৰেজেন্ট এজটো এতিয়া ৰবিৰ যেটো প্ৰেজেন্ট এজ লাগে এটো এই ৰেশিওটোৰ পৰা উলিয়াব চাও ইয়াতে এটা কথা আমি মন কৰিব লাগিব এটো বি বিকাশ হৈ আছে তাৰমানে বিৰ যেটো 6 বছৰ আগৰ যেটো ৰেশিও হয় হেতু কিমান হৈ আছে 13:11 13:11 কিন্তু বিকাশৰ যেটো প্ৰেজেন্ট এজ হয় হেতু আমি 28 পাইছো তাৰমানে যদি মই বিকাশৰ এজ এই প্ৰেজেন্ট এজৰ পৰা 6 বছৰ পিছলৈকে যাও তেতিয়াহে মই বিকাশৰ যেটো ৰেশিও হয় এই ৰেশিওটোলৈ আহিম তাৰমানে আজি যদি আজিৰ ডেটত বিকাশৰ এজটো যদি 28 6 ইয়ার্স পিছলৈকে যদি মই যাও obviously মই কি কৰিব লাগিব 28 - 6 ওকে মই এটো নেক্সট পেজত দেখাইছো -6 হৈ আছে ৰবি is to বিকাশ এই যেটো ৰেশিও এটো কিমান হৈ আছে আমাৰ 13:11 হৈ আছে 13:11 হৈ আছে
So next এইটো বিকাশৰ যিটো এজ সেইটো 24 পাইছো 28 পাইছো so বিকাশৰ যিটো এজ b is equal to 28 years আৰু v যিটো পাইছো সেইটো মই কিমান পাইছো 24 years পাইছো ওকে 24 পাইছো so এতিয়া মই কি কৰিম এই যিটো বিকাশ আছে এই বিকাশৰ এজটো 20 এটো আমাৰ প্ৰেজেন্ট এজ হয় ওকে এটো আমাৰ প্ৰেজেন্ট এজ হয় বিকাশৰ so এটো যেটো -6 years বিকাশৰ এজ মানে প্ৰেজেন্টতকে 6 years আগত কিমান আছিল obviously আজি যদি 28 হৈ থাকে মই যদি 6 years আগৰ এজটো উলাও বিকাশৰ obviously মই কি কৰিব লাগিব b's এজ বা বিকাশ এজ before 6 years before 6 years যদি মই উলিয়াবলৈ যাও মই obviously কি কৰিব লাগিব 28 ৰ লগত -6 কৰিম এটো মই 22 years পাম so obviously ইয়াতে কিমান হ'ব লাগিব 11 পাৰ্ট আৰু 13 পাৰ্ট হৈ আছে 6 বছৰ আগত তাৰমানে 11 পাৰ্টৰ ভ্যালুটো আমাৰ কি হৈ যাব 22 years so 11 পাৰ্টৰ ভ্যালুটো যদি 22 ৰেশিওটো দি থৈ দিছে so obviously এটা মই 11 into 2 তাৰমানে 1 পাৰ্টৰ ভ্যালুটো কিমান হৈ যাব 1 part will be 2 years so 1 part will be 2 তো 13 পাৰ্টৰ যদি মই ভ্যালুটো উলিয়া obviously কিমান হৈ যাব 13 into 2 that is equal to 26 years okay তাৰমানে যেটো 26 years পাইছো এটো ৰবিৰ এজ 6 years এই যেটো 26 পাইছো এটো মই কাৰ এজ পালো ৰবিৰ এজ ওকে ৰবিৰ এজ এই ৰবিৰ এজটো কিতিয়া পাইছো -6 years -6 years মানে 6 বছৰ আগত প্ৰেজেন্ট যদি মই ৰবিৰ প্ৰেজেন্ট এজটো উলিয়াও যদি মই ৰবিৰ প্ৰেজেন্ট এজটো উলিয়াও তেতিয়া মই কি কৰিম obviously এটো যদি 26 6 years আগত প্ৰেজেন্ট এজ যাবলৈ কি কৰিব লাগিব 26 কিমান পিছুৱাই গৈছিল 6 সো কিমান আগব লাগিব +6 26 plus 6 that will be equal to 32 years age to 32 years hoy etu rabir amar present age hobo etu 32 years to rabir present age so amak ki koise question er hetu ebar ami sam etia ami rabir present age to pai golu aru bikashor age to paisue aru v to paisue aru vikashor present age to 24 so amar jitu question koise rabi aru bikashor present age or difference to liabo dise ami ei karone rabir present age to kiman palu 32 আৰু যদি বিকাশৰ প্ৰেজেন্ট এজ বিকাশ ভি বুলি কৈছে সো ইয়াৰ যেটো প্ৰেজেন্ট এজ এটো 24 হৈ আছে সো obviously r - v যদি মই কৰো 32 - 24 that will be equal to 8 years তাৰ মানে ডিফাৰেন্সটো কিমান পাম আমি 8 বছৰ পাম আমি কোৱেশ্চনত যেটো কৈছে যেটো ইমপ্লিমেন্ট কৰিছে হেখিনি মই জাস্ট ৰেশিও থ্ৰু দি মই কৰি গৈছো সো মই কম্পেয়াৰ কৰিছো কম্পেয়াৰ কৰি গৈছো সো obviously এটো অপচন নম্বৰ বি Option number B, A2 hoy apnalokor 8 years. The difference, so the question number B, option number B will be your correct answer. So question to digholia asil, kintu ami yate ratio implement kori pelai kori goisu bostu. So next A2 eta ratio re question hoy, easy question apnaloke ekbar nije try koribole sa. Question to digholia holeo, question to kintu koribo para jay. Yate question the ratio of the ages of A, B and C is 16:8:9. So jitu dise hetu mai kori lom. A is to B is to C is to present is ratio of the ages eko dia na thakile obviously eto amar present is hoy okay question of jodi present likha na thake hetu apnalokor eko dia na thakile present is 16:8:1 boli koise after 8 years boli koise the age of A and B will be A and C is 6:1 after 8 years tamne +8 years present or +8 years eto jodi present hoy ase P so yar pra +8 years eto ratio dise A আৰু C ৰ যেটো ৰেশিও দিছে হেতু obviously আপোনাক 6 দিছে 6:1 বুলি কৈছে তাৰমানে ইয়াতে B ৰেশিওটো দিয়া নাই 6:1 ওকে সো obviously ইয়াৰ পৰা মই কি কৰিব পাৰিম A ৰেশিওটোৰ পৰা আমি A আৰু C আৰু B তিনিটাৰে প্ৰেজেন্টেজ উলিয়াই লব পাৰিম আমি ৰেশিওটো খালি কম্পেয়াৰ কৰিম এতিয়া আমাৰ ওচৰত তিনটা মানুহ প্ৰথমতে আছে প্ৰেজেন্টেজ আৰু আফটাৰ 8 ইয়াৰ্স আমাৰ দুটা মানুহৰ আছে A আৰু C সো obviously আমি যেটো প্ৰেজেন্টেজ আছে A is to C 16:1 16:1 আৰু after 8 years কিমান হৈছে 6:1 তাৰমানে 6 আৰু 1 so obviously এটো +8 ৰ ডিফাৰেন্স হৈ আছে প্ৰেজেন্টৰ পৰা 0 to 8 so obviously ইয়াৰৰ ডিফাৰেন্স +8 years 8 বছৰ ডিফাৰেন্স এতিয়া ৰেশিও বেলেন্স হৈ আছে না এটো চাম 1 ৰ পৰা 1 16 ৰ পৰা 6 obviously ৰেশিও বেলেন্স হৈ থাকে না বেলেন্স কৰিবলৈ আমি কি কৰিম গ্যাপ চেক কৰিম so obviously ইয়াতে কিমান হৈ আছে 6:1 এই যেটো গ্যাপ হৈ আছে obviously এটো আপোনালোকৰ 15 হৈ আছে আৰু 6 ৰ পৰা 1 যেটো গ্যাপ হৈ আছে এটো 5 হৈ আছে so obviously মই কি কৰিব লাগিব এই যেটো গ্যাপ 6 আৰু 1 ৰ 5 to এই গ্যাপটো মই 15 কৰি লব লাগিব obviously ইয়াক যদি মই 15 কৰিব লাগে এই গুটে ৰেশিওটো 6:1 ক মই কিহেৰে মাল্টিপ্লাই কৰিব লাগিব 3 এ মাল্টিপ্লাই কৰিব লাগিব যেতিয়া মই 3 এ মাল্টিপ্লাই কৰিম এই ৰেশিওটো আৰু আমি ইউজ কৰিব নোৱাৰো কোৱেশ্চনত পাইছে আগতে এটা নেক্সট এটা ৰেশিও বহিব A is to C
16:1 আৰু A:C যেটো হ'ব এটো 18:3 হৈ যাব সো obviously ইয়াতে যেটো ডিফাৰেন্স হৈ আছে আপটো চাওক 1 ৰ পৰা 3 2 পাৰ্টৰ ডিফাৰেন্স আৰু 16 ৰ পৰা 18 যেটো হৈ আছে হেতু 2 পাৰ্টৰ ডিফাৰেন্স তাৰমানে 2 পাৰ্ট কে বাঢ়িছে কোৱেশ্চনৰ মতেদি কিমান কে বাঢ়িব লাগিব 8 তাৰমানে 2 পাৰ্টৰ ভ্যালুটো যদি 8 ইয়াৰ্স হৈ আছে obviously 1 পাৰ্টৰ ভ্যালুটো কিমান হ'ব 4 ইয়াৰ্স হ'ব এটা 1 পাৰ্টৰ ভ্যালুটো যদি 4 ইয়াৰ্স হয় দিস ইজ ভেৰি ইম্পৰ্টেন্ট 1 পাৰ্টৰ ভ্যালুটো যদি 4 ইয়াৰ্স পাই আছো মই ইয়াৰ পৰাই গুটে গিটাৰে প্ৰেজেন্টেজ উলিয়াবলৈ পাৰিম মই জাস্ট কি কৰিম এ প্ৰেজেন্টেজৰ ৰেশিওটো 2 ভ্যালুটো 4 1 পাৰ্টৰ ভ্যালু 4 এটো মই মাল্টিপ্লাই কৰিম তাৰমানে 16 * 4 8 * 4 1 * 4 so obviously যেটো প্ৰেজেন্টেজ বনি আহিব A:B:C obviously এটো কিমান হৈ যাব 64 32 আৰু 4 so this will be the present of A, B and C okay so A, B, C present to আমি পাই গলো next আমাৰ কোৱেশ্চনত কি কৈছে এটো আমি চাম if the product of A, B and D is 640 B আৰু D যদি আমি মাল্টিপ্লাই কৰো D এজন 4% ইনক্লুড হৈছে আৰু B আৰু D যদি আমি মাল্টিপ্লাই কৰো আমি 640 পাম B এর প্ৰেজেন্স তো আমি অলৰেডি পাই থৈ দিছো 32 তাৰমানে obviously আমি কি কৰিব লাগিব B into D this will be equal to 640 so B এর যেটো ভ্যালু হৈ আছে হেতু আমাৰ 32 হৈ আছে 32 into D যেটি আমি কৰিম এটো 640 হ'ব so obviously ইয়াৰ পৰা ইকুৱেচন ফ্ৰম হ'ব আৰু D will be equal to এটো যদি মই ডিভাইড কৰো 20 ইয়াৰ্স তাৰমানে D এর যেটো প্ৰেজেন্টেজ হয় এটো হ'ব প্ৰেজেন্টেজ অফ D D এর যেটো প্ৰেজেন্টেজ হ'ব এটো আমাৰ কিমান হৈ যাব 20 ইয়াৰ্স হৈ যাব নেক্সট কোৱেশ্চনত চাম কি কৈ আছে the difference between the age of D and E is 16 years and E is older than D তাৰমানে E to D কে ডাঙৰ obviously ইয়াতে আমি D minus E কৰিব নোৱাৰো obviously যেহেতু E ডাঙৰ আমি ইয়াতে E minus D কৰিব লাগিব আমি D to পাই থৈ দিছো so ইয়াতে E minus D will be equal to কিমান বুলি কৈছে আমাক 16 years D and E is 16 years difference to 16 years আমি D to পাই থৈ দিছো 20 so E minus 20 is equal to 16 so obviously ইয়াৰ পৰা আমি কি পাই যাম E ভ্যালু to পাই যাম E প্ৰেজেন্স to পাই যাম E প্ৰেজেন্স to কিমান হৈ যাব 16 plus 20 that will be equal to 36 years এটো আমাৰ E প্ৰেজেন্টেজ হৈ যাব so next চাওক আমাক দিছে find the average age of ENC লাষ্টত এটো লাইন কৈছে কোৱেশ্চনটো দীঘলীয়া কৰিছে কাৰণ কোৱেশ্চনত বহুত পাৰ্ট আছে ঘুমাই আছে so ইয়াতে কৈছে average age of ENC আমি C এর প্ৰেজেন্স to কিমান পাইছো 4 years obviously পাইছো আৰু যেটো E আছে E এর প্ৰেজেন্স to আমি কিমান পালো 36 years আমাক E আৰু C এর এভারেজ উলিয়াব দিছে সো E আৰু C যদি এভারেজ উলিয়াব দিছে আমি জানো এভারেজ কেনেকৈ উলিয়ায় এভারেজ এজ টো উলিয়াব দিছে E and C সো E আৰু C যদি এভারেজ উলিয়াব দিছে E এর যেটো প্ৰেজেন্টেজ এটো আমাৰ কিমান আছে 36 আৰু C হৈ আছে 4 তো 36 plus 4 divided by 2 দুজন ব্যক্তিৰ কাৰণে divided by 2 obviously 40 হৈ যাব 40 divided by 2 that will be equal to 20 years will be your correct answer so এটোৱে হৈ যাব আমাৰ correct answer okay question to দীঘলীয়া আছিল কিন্তু question to আমি ৰেশিও থৰি কেনেকৈ প্ৰথমতে ব্যালেন্স কৰিলো এখিনি আমাৰ ইম্পৰ্টেন্ট পাৰ্ট আছিল 1 পাৰ্টৰ ভ্যালুটো উলিয়াব so obviously আমি কিমান পালো আনসাৰ টু E আৰু C যেটো এভারেজ এজ হয় এটো আমি 20 ইয়াৰ্স পাইছো so obviously আমাৰ যেটো আনসাৰ হ'ব অপচন নম্বৰ বি দেখিছে 20 ইয়াৰ্স this will be your correct answer so age related problem বিলাক আমি যিমান পাৰো আমি ৰেশিও হেল্প লম ৰেশিও হেল্প লৈ পেলাই আমি যিমানখিনি লোকে সলভ কৰিব পাৰো আমি কৰি যাম okay next question লাগ বাহিছো next question to একে same question easy question হয় একবাৰ আপোনালোকে নিজেও পঢ়ি চাব ইয়াতে কৈছে যে multiplication of the present age of A B and C A B C যেটো age or multiply কৰিলে আমি লিখিলম যি কৈছে A into B into C কিমান হ'ব লাগিব বুলি কৈছে 512 হ'ব লাগিব and the sum of the present age of A and B is 12 years sum of the present age তাৰমানে A plus B যদি মই কৰিবলৈ চাও ইয়াতে মই 12 years পাব লাগিব okay এটো বস্তু আমাক কোৱেশ্চনত কৈছে আৰু কি কৈছে find the present age of C তাৰমানে এখিনি C এর প্ৰেজেন্স উলিয়াব লাগে okay C এর প্ৰেজেন্স তো উলিয়াব লাগে find the present of C if the ratio of the present age of B to A B is to A is same as to the present age of C to B B আৰু A তাৰমানে B is to A যেটো কৈছে B is to A will be equal to is same as C to B তাৰমানে C is to B লগত ইকুৱেল বুলি কৈছে এইখিনি বস্তু আমাক কোৱেশ্চন কৈছে এটো কৈছে থাৰ্ড লাইনত ফার্স্ট আমাক এটো কৈছে কোৱেশ্চনত নেক্সট কৈছে A আৰু B সাম টু 12 ইয়ার্স নেক্সট কৈছে A আৰু B যেটো ৰেশিও হেতু কাৰ লগত ইকুৱেল বুলি কৈছে C আৰু B ৰেশিওৰ লগত ইকুৱেল বুলি কৈছে সো ইয়াৰ পৰা আমি এটা বস্তু এটা লিখিব পাৰো আমি জানো ৰেশিও আমি কেনেকৈ ফ্ৰেকশনত লিখো B is to মানে B by A so B by A is equal to C is to মানে C by B so ইয়াক যদি আমি ক্রস কৰি দিও obviously আমি কিমান পাম B square B into B square will be equal to AC obviously এখিনি লৈ আমি লিখিব পাৰো
নেক্সট আমি কি কৰিব পাৰোঁ আমাক কি উলিয়াব দিছে প্ৰেজেণ্ট এজ অফ চি উলিয়াবলৈ দিছে চিৰ প্ৰেজেণ্ট এজ উলিয়াবলৈ দিছে চ' এতিয়া এইকেইটা আমাৰ কি হৈছে আল্টিমেটলি ইকুৱেশ্যনে ফৰ্ম হৈছে চ' ইয়াতে আমাৰ ৰেচিঅ'ৰ কোনো হেল্প নালাগে বা ৰেচিঅ' আমি ইউজ কৰিব দৰকাৰো নাই ইয়াতে আৰু লাগাও হোৱা নাই কাৰণ ইয়াতে ৰেচিঅ'ৰ কুৱেশ্যনে নাই চ' এইটো এজ ৰিলেটেড প্ৰব্লেমত ডাইৰেক্ট ইকুৱেশ্যন ফৰ্মেশ্যন হৈছে এতিয়া আমি চাম ইয়াতো চাওক এইটো যদি আমি ইকুৱেশ্যন 3 মাৰ্ক কৰোঁ এইটো ইকুৱেশ্যন 1 মাৰ্ক কৰে আৰু ইয়াতে ইকুৱেশ্যন 2 মাৰ্ক কৰিব এতিয়া এ বি স্কুৱেৰ ইকুৱেলছ টু এ চি তাৰমানে এটা বস্তু আমি কৈছোঁ এ চিৰ ভেলুটো কিমান হৈ আছে বি স্কুৱেৰ মই যদি এই এ চিৰ ভেলুটো এই ইকুৱেশ্যন 1ত পুট কৰি দিওঁ এ ইনটু চি হৈ আছে ইয়াৰ জেগাত মই কি বুলি লিখিম এ আৰু চিত বি স্কুৱেৰটো পুট কৰি দিম চ' এ ইনটু বি ইনটু চি এইটো কিমান হৈ আছে 512 হৈ আছে চ' মই এই এ চিৰ জেগাত মই বি স্কুৱেৰৰ জেগাত এ চি তাৰমানে এ চিৰ জেগাত মই কি লিখিম এ ইনটু চি এইটো এনেকৈও লিখিব পাৰোঁ বি ইনটু এ ইনটু চি 512 একেটাই কথা এইটো বি থাকিলে আৰু এই যিটো এ চি ইয়াৰ জেগাত মই বি স্কুৱেৰটো পুট কৰিম ইকুৱেলছ টু 512 ডেট মিনছ বি কিউব এইটো বস্তু আপোনালোকে গম পায় বি ইনটু বি স্কুৱেৰ বি কিউব হৈ যায় বি কিউবৰ ভেলুটো 512 হৈ যায় অ'কে এতিয়া বি কিউবৰ ভেলুটো যদি 512 হৈ যায় অবভিয়াছলি মই বিৰ ভেলু উলিয়াব লাগিব বি কিউব ইজ ইকুৱেল টু 512 আৰু আমি চবেই জানো যে যিটো 512 হয় এইটো এটা নম্বৰৰ কিউব হয় ডেট ইজ 8 8ৰ কিউব হয় 512 চ' বি কিউব টু ইজ ইকুৱেল টু 8 কিউব 8ক আপোনালোকে তিনিবাৰ যদি মাল্টিপ্লাই কৰে 8 ইনটু 8 ইনটু 8 512 হৈ যায় চ' অবভিয়াছলি এইটো বিৰ ভেলুটো ইয়াৰ পৰা মই কিমান পাম বি উইল বি ইকুৱেল টু 8 ইয়াৰ্ছ অ'কে আমি বিৰ যিটো প্ৰেজেণ্টেজ হয় সেইটো আমি পাই গ'লোঁ ইয়াৰ পৰা চ' ইয়াৰ পৰা আমি কি কৰিম এতিয়া নেক্সট বি ৰেষ্টটো আমি পাই গ'লোঁ বিৰ প্ৰেজেণ্টেজ আমি 8 ইয়াৰ্ছ পালোঁ ইয়াৰ পৰা ইকুৱেশ্যনত পুট কৰাৰ পিছত নেক্সট যিটো ইকুৱেশ্যন দিছে এইটো চাওক আমাক 2 মানে a প্লাছ বি 12 ইয়াতে যদি মই বিৰ ভেলু পুট কৰি দিওঁ মই এ ৰেষ্টটো পাই যাম চ' অবভিয়াছলি আমাক a প্লাছ বি ইজ ইকুৱেল টু 12 বুলি কৈ থৈ দিছে চ' a প্লাছ 8 উইল বি ইকুৱেল টু 12 চ' a উইল বি ইকুৱেল টু 4 years অ'কে a উইল বি ইকুৱেল টু 4 years তো a পাই গ'লোঁ b পাই গ'লোঁ আমাক কি উলিয়াব লাগে চি উলিয়াব লাগে প্ৰেজেণ্ট এজ অফ চি উলিয়াব লাগিছে চ' এ বি পাই গ'লোঁ অবভিয়াছলি মই এ বিৰ ভেলুটো যদি ইকুৱেশ্যন 1ত পুট কৰি দিওঁ মই চিটো পাই যাম চ' ইকুৱেশ্যন 1টো আমাৰ কি আছিলে অবভিয়াছলি এইটো এ ইনটু বি ইনটু চি ইজ ইকুৱেল টু 512 হৈ আছিলে চ' এটো হৈ আছে 4 years 4 ইনটু আমাক যিটো বি আছে সেইটো আমি 8 পাইছোঁ 8 ইনটু চি ইকুৱেলছ টু 512 চ' এইখিনি যদি মই মাল্টিপ্লাই কৰোঁ 8 4 32 c ইকুৱেলছ টু 512 চ' অবভিয়াছলি ইয়াৰ পৰা চি যিটো ভেলু উলিয়াব 512 বাই 32 চ' 512ক আপোনালোকে 32ৰে ডিভাইড কৰক চ' আই থিংক এইটো যদি মই ডিভাইড কৰিবলৈ চাওঁ 32ক 512 এইটো আপোনালোকৰ 32 ইনটু 16 যদি মই কৰোঁ সেইটো 12 192 32 2 11 5 চ' অবভিয়াছলি এইটো বস্তু আপোনালোকৰ 16ৰে ডিভাইড হৈ যাব 32 ইনটু 16 ইজ 512 তাৰমানে আপোনালোকে যদি ডিভাইড কৰি দিয়ে ইয়াত অবভিয়াছলি চি ৰেজ টু 16 years অ'কে চি উইল বি 16 years চ' আমাক প্ৰেজেণ্ট এজ অফ চি এ উলিয়াবলৈ দিছিলে কুৱেশ্যনত চাওঁ ফাইণ্ড দ্য প্ৰেজেণ্ট এজ অফ চি অবভিয়াছলি আমি ইকুৱেশ্যনকেইটা ইকুৱেট কৰিলোঁ ইকুৱেট কৰাৰ পিছত আমাৰ প্ৰেজেণ্ট এজ অফ চি ইজ 16 years ওলাই আহিছে চ' অপশ্যনত চেক কৰিব অপশ্যন নম্বৰ বি যিটো আছে 2016 অপশ্যন নম্বৰ বি 16 ইজ ইয়ৰ কাৰেক্ট আনচাৰ ডেট উইল বি দ্য প্ৰেজেণ্ট এজ অফ চি চ' এইটো কুৱেশ্যনত আমি ৰেচিঅ'ৰ কোনো ইউজ কৰা নাই ডাইৰেক্টলি আমি ইকুৱেশ্যন ফৰ্ম কৰিয়ে কুৱেশ্যনটো চল্ভ কৰিব পাৰিছোঁ অ'কে নেক্সট কুৱেশ্যনটো যিটো হয় এইটো আপোনালোকে ঘৰত একবাৰ ট্ৰাই কৰিব ইজি কুৱেশ্যন হয় জাষ্ট ইকুৱেশ্যন এটা ফৰ্ম কৰিব মই ইকুৱেশ্যনটো ফৰ্ম কৰি দিছোঁ আপোনালোকে নিজে ট্ৰাই কৰিব চ' এইটো এটা ইজি কুৱেশ্যন ইয়াতে কৈছে এ ছান ইজ 26 years younger than his father তাৰমানে ফাদাৰ আৰু ছানৰ কথা কৈছে তাৰমানে ফাদাৰ ইজ টু ছানৰ কথা কৈছে আৰু ইয়াত কৈছে যিটো ছান হয় সেইটো 26 years younger than ফাদাৰ তাৰমানে মই যদি ইয়াতে ফাদাৰটো এক্স বুলি ধৰোঁ তাৰমানে এক্স প্লাছ 26 ছানটো কিমান হৈ যাব এক্স অবভিয়াছলি ছান ইজ 26 years younger তাৰমানে অবভিয়াছলি ফাদাৰ কিমান হ'ব লাগিব এক্সতকৈ 26 এল্ডাৰ হ'ব লাগিব আফটাৰ 8 years ফ্ৰম নাও এইটো যদি প্ৰেজেণ্ট হৈ থাকে এইটো যিটো প্ৰেজেণ্ট হৈ আছে আফটাৰ 8 years ফ্ৰম নাও মানে প্লাছ 8 years এই প্লাছ 8 yearsৰ পিছত কি হৈ যাব অবভিয়াছলি প্ৰেজেণ্টত যদি এক্স প্লাছ 26 হৈ আছে ফাদাৰ এজটো 8 বছৰ বাঢ়িব প্লাছ 8 আৰু ছান যিটো হৈ আছে পুতেকৰ বয়সটো কিমান বাঢ়িব এক্সৰ পৰা প্লাছ 8 years বাঢ়ি যাব তাৰমানে এইটো এজ হ'ব তেওঁলোকৰ আফটাৰ 8 years ডেট মিনছ ইট উইল বি ইকুৱেল টু এক্স প্লাছ 26 প্লাছ 8 34 আৰু এইটো হৈ যাব আপোনালোকৰ এক্স প্লাছ 8 চ' এতিয়া নেক্সটটো আমি চাম ফাদাৰ্ছ এজ নেক্সট কি কৈছে ফ্ৰম নাও ফাদাৰ্ছ এজ উইল বি 2 years লেছ দেন টুৱাইছ হিজ ছান
ইয়াৰ পৰা যিটো হ'ব from after 8 years from now father's age will be 2 years less than twice তাৰমানে a যিটো ভ্যালু পাম এইকেইটা ভ্যালু কম্পেয়াৰ হ'ব so x plus 34 কৈছে কোৱেশ্যনত father's age will be 2 years less than twice is তাৰমানে 2 into x plus 8 minus 2 2 years less বুলি কৈছে সেইকাৰণে এটো minus 2 twice is twice মানে into 2 আৰু minus 2 বুলি কৈছে that is why it is minus 2 a equation to form এতিয়া আমি এই ইকুৱেশ্যনটো ফৰ্ম কৰিলে x ৰ ভ্যালু পাম আপোনালোকে কোৱেশ্যনত আমাক কি কৈছে হোৱাট ইজ দা প্ৰেজেন্ট এজ অফ সান তাৰমানে x ৰ ভ্যালুৱে উলিয়াবলৈ দিছে সো এই বস্তুটো আপোনালোকে সলভ কৰিলে হ'ব মই সলভে কৰি দিছো তো কোৱেশ্যন x + 34 will be equal to twice x plus 16 minus 2 হৈ যাব ইফালৰ পৰা আৰু এটো x plus 34 will be equal to twice x plus 14 হৈ যাব সো এইখিনি বস্তু মই যদি সলভ কৰো x তো ইফালে গুছি যাব সো x will be equal to 20 years 34 minus 14 is 20 so x is 20 years so obviously x or যেটো ভ্যালু হ'ব প্ৰেজেন্ট ডেজ হ'ব এটো 20 যদি ফাদাৰ হয় তেতিয়া হলে x ৰ ভ্যালু যদি ইয়াত পুট কৰো obviously father to 46 years পাম আৰু son to 20 years পাম so this will be the age present age of son and this is the present age of father so obviously মই present age of son উলিয়াব দিছে that is equal to 20 years option number b এটো আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব so যত আমি ইকুৱেশ্যন ইয়াতে আমাৰ ইকো ৰেশিওৰ কথা নাই ইয়াতে জাস্ট আমি ইকুৱেশ্যন ফৰ্ম কৰি কোৱেশ্যনটো সলভ কৰিছো নেক্সট এটো এটা কোৱেশ্যন এটো সেম টাইপৰ কোৱেশ্যন হয় ইয়াতেও আপোনালোকে x ধৰিয়ে কোৱেশ্যনটো ইকুৱেশ্যন ফৰ্ম কৰিয়ে কৰিব পাৰিব ইয়াতে কৈছে দা এজেস অফ p q r are in the ratio 4:7:9 so যেটো প্ৰেজেন্ট এজ কৈছে p q r p q r ৰ যেটো প্ৰেজেন্ট এজ হৈছে হেতু কৈছে 4:7:9 বুলি কৈছে after 8 years ago তাৰমানে -8 এৰিবাৰ 8 years ago তাৰমানে -8 8 years ago r's age is equal to q's present age r ৰ যেটো এজ আছিল q present age ৰ লগত ইকুৱেল আছিল ওকে এতিয়া মই কি কৰিম প্ৰেজেন্ট এজটো যদি মই 4x 7x 9x বুলি ধৰো ইয়াৰ পৰা 8 বছৰ আগত তাৰমানে কি কৈছে r ৰ যেটো এজ আছিল qৰ প্ৰেজেন্ট এজৰ লগত ইকুৱেল আছিল তাৰমানে obviously 9x ৰ যেটো এজ r ৰ যেটো এজ r's age is equal to q's present age 8 years from now 8 years ago তাৰমানে 9x r's present 9x minus 8 is equal to 7x a equation to from okay তাৰমানে কৈছে r's age was equal to q's present age 8 years ago তাৰমানে r ৰ 8 years ago কিমান হৈ যাব 9x to 9x minus 8 a is to q present age q যেটো present age হৈছে এটো 7x হৈছে ইয়াৰ লগত ইকুৱেল বুলি কৈছে so 9x minus 8 equals to 7x a equation to from হ'ব এটো যদি মই সলভ কৰিবলৈ চাও twice x ৰ ভ্যালুটো মই কিমান পাম 8 পাম x ৰ ভ্যালুটো মই কিমান পাই যাম obviously 4 পাই যাম okay x ৰ ভ্যালুটো যদি 4 পাই যাও find the sum of their present age এটাৰ সামটো উলিয়াব দিছে আমি যদি গোটেই কিটা প্লাস কৰি দিও 4x 7x 9x কিমান হৈ যাব 9 7 16 16 4 20 তাৰমানে 20x হৈ যাব তো 20x হৈ যাব x ৰ ভ্যালু মই 4 পাইছো আপোনালোকে পুট কৰি দিওক 20 into 4 obviously এটো কিমান হৈ যাব 80 years এটো তেওলকৰ বয়সৰ যেটো সাম হয় সামেশন হয় এটো আপোনালোকৰ 80 years লৈকে আহিব okay so question was simple question to just আমি x ধৰি ইকুৱেশ্যন ফৰ্ম কৰিলে হ'ল so option number d দেখিছে 80 years এটোই আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব so next question okay next question আজি নাই so আজি আমি ক্লাস 2 আজি ইমানতে হেক কৰিম so আমাৰ যেটো সিৰিজ হৈ আছে আসাম পুলিশ আৰু ADRE কাৰণে এই PDF টো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত গৈ পেলাই আপোনালোকৰ যেটো QR কোড আপোনালোকে পাবো সেই QR কোডটো স্ক্যান কৰি পেলাই আপোনালোকে ডাইৰেক্টলি PDF টো আপোনালোকে পাব পাৰে so আমাৰ যিখিনি ADRE আৰু আসাম পুলিশৰ ক্লাसेস হৈ আছে তাতে আমাৰ লাইভ ক্লাস ডেমো ক্লাস 24 hours recorded video পাবো আৰু PDF note both in English and Assamese হেতু আপোনালোকে পাবো so এই গুটেখিনি বস্তু MCQ সেশন আৰু কারেন্ট অ্যাফেয়ার্সৰ যেটো সেকশন আছে এই গুটেখিনি বস্তু আপোনালোকে এই দুটা নাম্বার WhatsApp নাম্বার আপোনালোকে কন্টাক্ট কৰিবলৈ চাবো আৰু যিখিনি PDF notes আছে PDF notes খিনি আপোনালোকে আমাৰ যেটো QR কোড আছে সেই QR কোডটো আপোনালোকে এটো স্ক্যান কৰিব এই QR কোডটো স্ক্যান কৰিলে আমাৰ আজিৰ ক্লাছৰ যিখিনি PDF পাবো এই PDF খিনি ডাইৰেক্ট টেলিগ্ৰাম চেনেলত আপোনালোকে QR কোডটো থ্ৰুদি পাব পাৰে সো আজিৰ যেটো ক্লাছ আছে আমি এজ ৰিলেটেড প্ৰবলেম টু ইম্পৰ্টেন্ট হয় এক্সাম পইণ্ট অফ ভিউৰ পৰা ইয়াত বহুতখিনি কনসেপ্ট আছে এইখিনি কনসেপ্ট আমি এপ্লাই কৰি পেলাই কেনেকৈ সলভ কৰিব পাৰে সেইখিনি বস্তু আমি ডিসকাস কৰিলো সো আজি লাইভ সেশনটো আজি আমি ইয়াতে হেক কৰিম সো উইল মিট ইন দা নেক্সট ক্লাছ তেতিয়ালৈকে থ্যাংক ইউ টু অল এন্ড উই আৰ এন্ডিং দা সেশন নাও
এণ্ড কৰিছে